Welcome back to our ethics classes. আমি ethics পঢ়ি আছিলোঁ ethicsৰ আমি প্ৰায়ভাগ চেপ্টাৰ পঢ়ি শেষ কৰিছোঁ 90% চেপ্টাৰ পঢ়ি শেষ হৈছে আমাৰ এটা দুই এটা চেপ্টাৰ ৰখি গৈছিলে আজি যোনটো চেপ্টাৰ হৈছে সেইটো হৈছে ইমোশনাল ইন্টেলিজেন্স আমাৰ সিভিল সাৰ্ভেন্টৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ হয় তাৰ এপ্লিকেশনবোৰ কেনেকৈ হয় সেই বিষয়ে আজি বিতংভাৱে আলোচনা কৰিম এই চেপ্টাৰটোত পোনপ্ৰথমে আমাক কৈছে when awareness is brought to emotions power is brought to our life এটা কোড হয় কোডটো দিছে তাৰা মেয়াৰ ৰবসন তেখেতে কৈছে যেতিয়া এৱাৰনেছ আমিনো কিমান সেলফ এৱাৰ হৈ থাকো আমি প্ৰেজেন্টত জীয়াই থাকোনে নাই এতিয়া চাবা বহুত মানুহ কি হয় ব্ৰেইনত গোটেই দিনটোত আমাৰ হাজাৰটা থট আহি থাকে এটাৰ পিছত এটা থটৰ পৰা চিন্তা ভাৱনাৰ পৰা বম্বাৰ্ডিং হৈ থাকে তো সেই চিন্তা ভাৱনাত কোনোবা ভৱিষ্যতৰ চিন্তাত ডুব যায় কোনোবাই অতীতৰ কৰি অহা ভুলবোৰ বা অতীতত ইমাৰ্জ হৈ যায় তেওঁলোক ঠিক আছে তেওঁলোকে বৰ্তমানত জীয়াই থাকিবলৈ পাহৰি যায় most of the time to দেখিবলৈ পোৱা যায় গতিকে আমি কি কৰিব নিজৰ এৱাৰনেছ ছিক্স সেন্সটো এলাইভ কৰিব লাগিব এৱাৰ কৰিব লাগিব যাতে আমি বৰ্তমান সময়ত জীয়াই থাকিব পাৰোঁ অতীতৰ যিখিনি ভুল সেইখিনি পাহৰি বৰ্তমানৰ আমি জীয়াই থাকিব পাৰোঁ নিজকে একসেপ্ট কৰিব পাৰোঁ ভুলৰ পৰা শিকিব লাগিব তাৰপিছত আগবাঢ়ি যাব লাগিব সেই ভুলখিনিকে খুচৰি থাকিলে কিন্তু নহ'ব ঠিক আছে আৰু ভৱিষ্যতৰ যিখিনি চিন্তা আছে যেহেতু ভৱিষ্যত এতিয়ালৈকে সেইখিনি আমাৰ লগত হোৱা নাই তো নোহোৱা কথাবোৰ লৈ অনৰ্গল চিন্তা কৰি লাভ নাই সেইখিনি পাহৰি আমি কি কৰিব লাগিব সেইখিনি চিন্তা আহিবই কিন্তু আমি নিজকে এৱাৰনেছ ৰাখিব লাগিব যে মোৰ বৰ্তমান অতীতক লৈ অকণমান টেনশ্যন আহিছে ঠিক আছে অতীতক লৈ কিছুমান মোৰ গিল্ট ফিল হৈছে বা ভৱিষ্যতক লৈ কিছুমান টেনশ্যন আহিছে সেই সময়ত আমি নিজকে এৱাৰনেছ কৰিব লাগিব এৱাৰ হ'ব লাগিব আৰু সেই চিন্তাবোৰ আঁতৰি আহিবলৈ চেষ্টা কৰিব লাগিব তেতিয়া আমি বৰ্তমান সময়ত জীয়াই থাকিবলৈ পাৰিম বৰ্তমান সময়খিনি আমি এলাইভ হৈ থাকিবলৈ পাৰিম বৰ্তমান সময়টো আমি এনজয় কৰিব পাৰিম ইয়াত সেইটোৱে কৈছে যেতিয়া এৱাৰনেছ ইমোশনৰ ক্ষেত্ৰত আমি এৱাৰনেছটো আনিম আমি এতিয়া কেনেকুৱা ধৰণৰ ইমোশন আহি আছে ঠিক আছে সেই ইমোশনটোক লৈ পেলাই আমি এৱাৰ হ'ব লাগিব যে মোৰ মনটো অকণ বেয়া লাগিছে তাৰ আঁৰত নিশ্চয় কিবা কথা থাকিব হয়নে নহয় মোৰ মনটো অলপ ভাল লাগিছে তাৰ আঁৰতো নিশ্চয় কিছু কাৰণ থাকিব সেই নিজৰ ইমোশনটো গম পাব লাগিব নিজৰ লগতে বেলেগৰ ইমোশনটোৰ বিষয়েও জানিব লাগিব আমি নিজক জানিবলৈ ইজি হৈ যায় কিন্তু মানুহ এজন এতিয়া চুপচাপ এটা কোণত গৈ পেলাই বহি আছে আমি নিশ্চয় গম পাম যে তেওঁৰ মনটো নিশ্চয় বেয়া কিবা এটাতো হ'ল তাৰ লগত কোনোবাটো কিবা এটা ক'লে আৰু খুবেই যদি হেপ্পি হৈ আছে তেনেহ'লে তুমি সুধিব পাৰা তোমাৰ কি হ'ল কিবা ভাল নিউজ আহিছে নেকি ভাল খবৰ আহিছে নেকি চাকৰি লাগিলে নেকি এক্সাম পাছ কৰিলা নেকি নহয় জানো বা চেলেৰি হ'ল নেকি ইমান হেপ্পি তো নিজৰ লগতে বেলেগৰ ইমোশনবিলাকো ফিলিংছবিলাকো আমি বুজিবলৈ চেষ্টা কৰিব লাগিব সেইটোৱে কাৰোবাৰ কেপাচিটি বেছিকৈ থাকে কাৰোবাৰ কেপাচিটি কম থাকে কিন্তু সেইটোকে কোৱা হয় ইমোশনেল ইন্টেলিজেন্স তুমি নিজৰ ইমোশনটো কিমানখিনিলৈকে চিনি পোৱা বেলেগৰ ইমোশনটো তুমি ধৰিব পাৰিছানে নাই সেইটো ৰেগুলেট কৰিব পাৰিছানে নাই ৰেকগনাইজ কৰিব পাৰিছানে নাই ভাল কামৰ কাৰণে তোমাৰ ইমোশনটো ভাল পাথত লৈ যাব পাৰিছানে নাই ভাল ইমোশনে ভাল কাম কৰিব বেয়া ইমোশনে বেয়া কাম কৰিব কোনোবাই কিবা এটা কৈ দিলে খং উঠিছে তুমি প্ৰতিশোধ ল'বলৈ গৈ আছা নিগেটিভ ইমোশনছ ভেঞ্জেনেন্স আহি আছে তোমাৰ সেই এটা বেয়া ৰাস্তালৈ লৈ যাব কিন্তু তুমি সেই সময় নিজকে ৰখাব লাগিব যে ইটছ অ'কে লাইফ ইজ নট ফেয়াৰ মানুহে ক'ব পাৰে বেয়া ক'ব পাৰে কিন্তু সেইটো কথাক লৈ বেয়া কৈ পেলাই সি নিজৰ কেৰেক্টাৰটো পৰিচয় দিছে গতিকে তুমিও তাৰ বেয়া কৰিবলৈ গৈ তোমাৰ কেৰেক্টাৰটো ডাউন কৰিব দৰকাৰ নাই এইদৰে নিজকে বুজাব লাগিব নিজৰ ইমোশনটোক নেভিগেট কৰিব পাৰিব লাগিব তেতিয়াহে ভাল পথত যাব পাৰিবা সেইখিনি কৰিব পৰা কেপাচিটিটো হৈছে ইমোশনেল ইন্টেলিজেন্স ঠিক আছে মেণ্টেল এবিলিটি থাকিবই মেণ্টেল ইন্টেলিজেন্স থাকিবই ঠিক আছে ব্ৰেইনৰ আইকিউ থাকিবই সেইটো এক্সট্ৰা কিন্তু এইটো কোৱা হয় ইকিউ ইমোশনেল ইন্টেলিজেন্স EI ঠিক আছে আৰু এটা কোড দিছে এনিওৱান কেন বিকাম এংগ্ৰি ডেট ইজ ইজি বাট টু বি এংগ্ৰি উইথ দ্য ৰাইট পাৰ্চন এট দ্য ৰাইট টাইম এণ্ড ফৰ দ্য ৰাইট পাৰপ'জ ডেট ইজ নট উইদিন এভৰিৱানছ পাৱাৰ এণ্ড ডেট ইজ নট ইজি
এইটো কৈছে এৰিষ্টটলে কৈছে এনিওৱান কেন বিকাম এংগ্ৰি যিকোনো মানুহে কি হৈ যাব পাৰে খঙাল হ'ব পাৰে বা খং উঠিব পাৰে যেতিয়া আমাৰতো খং উঠি থাকে যেতিয়া আমাৰ টেম্পাৰটো লুজ কৰি দিওঁ তেতিয়া সেইটো মানে কি হয় খঙত পৰিণত হয় এনেই আমাৰ টেম্পাৰ চবৰে থাকে যে টেম্পাৰ বহুত হাই অলপ কথাতে খং উঠি যায় কিন্তু সেই খংটো তোমাৰ নিজৰ ইম'শ্যনটো যেতিয়ালৈ তুমি এক্সপ্ৰেছ নকৰা তেতিয়ালৈকে অ'কে আছে কিন্তু কেতিয়াবা তোমাৰ টেম্পাৰটো লুজ হৈ যায় আৰু তুমি সেই নিগেটিভ ইম'শ্যনটো এক্সপ্ৰেছ কৰি দিয়া সেইটো হৈছে তোমাৰ এংগ্ৰি ইয়াৰ কৈছে যিকোনো মানুহে খং উঠিব পাৰে খং কৰিব পাৰে কিন্তু সঠিক সময়ত সঠিক মানুহজনৰ লগত খং কৰাটো বৰ এটা সহজ কাম নহয় ঠিক আছে এতিয়া তুমি গ'লা অফিচত তোমাৰ বছে তোমাক পুৰা গোৱাল গালি দি আছে তুমি বছক একো ক'বও পৰা নাই তুমি কি ক'লা ঘৰত আহি পেলাই নিজৰ ঘৈণীয়েককে গোৱাল গালি দি দিলা খংটো কিন্তু বছৰ ওপৰত আছিলে কিন্তু উলিয়ালেহে তুমি নিজৰ ৱাইফৰ ওপৰত সেইকাৰণে কৈছে খং উঠিবই কিন্তু সেই খংটো সঠিক সময়ত সঠিক মানুহজনৰ ওপৰত উঠাটো কিন্তু ইজি কাম নহয় ঠিক আছে আৰু সেইটো সকলোৰে ইট ইজ নট এভৰি ওৱানছ কাপ অফ টি সকলোৰে পাৱাৰ নাথাকে সেইটো কেপাচিটি নাথাকে নিজৰ ইম'শ্যনটো কণ্ট্ৰল কৰিব পৰা হোৱাট ৰিয়েলি মেটাৰ্ছ ফৰ ছাকচেছ কেৰেক্টাৰ হেপিনেছ এণ্ড লাইফ লং এচিভমেণ্টছ ইজ এ ডেফিনিট ছেট অফ ইম'শ্যনেল স্কিলছ ইয়ৰ EQ not just purely cognitive abilities that are measured by conventional IQ test সেইটো কৈছে ডেনিয়েল গোল্ডমেন ক'ব লাগিব তেখেতেই মানে ইম'শ্যনেল ইণ্টেলিজেঞ্চটো বহুত ভালকৈ বুজাব পাৰিছে ডেছক্ৰাইব কৰিব পাৰিছে ঠিক আছে তাক তুমি ইম'শ্যনেল ইণ্টেলিজেঞ্চৰ ফাদাৰ বুলি ঘোষণা কৰি দিব পাৰা ডেনিয়েল গোল্ডমেন তেখেতে আমাক ক'ব ইম'শ্যনেল ইণ্টেলিজেঞ্চৰ 5টা পেৰামিটাৰ থাকে সেই 5টানো কি আছে তেখেতেই ক'ব এতিয়া তেখেতে এই কোডটোত কৈছে যে যাৰ এটা ডেফিনিট ইম'শ্যনেল স্কিল থাকে নিজৰ ইম'শ্যনবোৰ কণ্ট্ৰল কৰিব পাৰে নেভিগেট কৰিব পাৰে ঠিক আছে বেলেগৰ ইম'শ্যনটো ৰেগুলেট কৰিব পাৰে সিয়ে লাইফত ছাকচেছ পাব হেপিনেছ পাব লাইফ লং এচিভমেণ্ট পাবলৈ সক্ষম হ'ব এতিয়া মই ইণ্ট্ৰডাকশ্যনত আহিছোঁ ইম'শ্যনেল ইণ্টেলিজেঞ্চৰ কোডকেইটা পঢ়িলোঁ ভেৰি ভেৰি ইম্পৰ্টেণ্ট এছে হওক ইথিক্স হওক তাত আমি কোড দিব লাগিব Emotions are generally understood as intense feelings, favorable or unfavorable, that are directed at someone or something. Example: happiness, sadness, fear, disgust, anger, surprise, etc. Emotions influence our desires and drive us to take action. For example, feeling hungry motivates us to seek food. তো তুমি ভোক লাগিছে তোমাৰ হয় নহয় ভোক লগাটো এটা ফিলিং নহয় জানো তো সি তোমাক কি কৰিব এটা তোমাৰ ব্ৰেইনে যেতিয়া সিগনেল দিব যে ভোক লাগিছে ব্ৰেইনে ক'ব ভোক লাগিছে মোক খানা লাগে তেতিয়া তুমি খানা বিচাৰি যাবা পেটটো কককৈ মাত দিব তাৰপিছত তুমি যাবা ভাল চাই খানা খাব লাগিব যেতিয়া ধুনীয়া সুস্বাদ্য খানা খাইছা তেতিয়া তোমাৰ জিভাখনে ক'ব মজা খানা এটা খুৱাই দিলি কিন্তু কেৰেলা ভাজি খুৱাই দিছা তেতিয়া জিভাখনে ক'ব কি খুৱাইছোঁ এইটো জুতিয়ে নালাগিলে মুখত তেতিয়া এটাহে লাগিলে নহয় জানো তো আমাৰ ডিজায়াৰবোৰ আমাৰ ইচ্ছাবোৰ আমাৰ ইম'শ্যনবোৰে ইনফ্লুৱেঞ্চ কৰে কিন্তু গতিকে ভাল ইম'শ্যন থকাতলে তোমাৰ ডিজায়াৰবোৰ ভাল হ'ব কিন্তু নিগেটিভ ইম'শ্যন থাকিলে তোমাৰ ডিজায়াৰবোৰ নিগেটিভ হৈ যাব এনিটাইম তুমি খং ৰাগ কৰি থাকা বেলেগৰ প্ৰতি প্ৰতিশোধমূলক ভাৱনা লৈ থাকা তেনে তোমাৰ কামবোৰ তেনেকুৱা ধৰণৰ তোমাৰ ইম'শ্যনবোৰে তোমাৰ ছেট দিব ন তোমাৰ কামবোৰক নহয় জানো গতিকে তোমাৰ সেই প্ৰতিশোধমূলক ভাৱনা লৈ থাকিলে তোমাৰ কামবোৰো বেলেগৰ কেনেকৈ অনিষ্ট কৰিব পাৰোঁ সেইবোৰ ঠাণ্ডা কৰি থাকিব Emotions can influence our choices, both positively and negatively. For example, feeling fear might make us avoid a dangerous situation. তো তোমাৰ হাইটলৈ ভয় লাগে এই একদম চাদৰ ওপৰত 4 নম্বৰ 5 নম্বৰ মহলাৰ চাদৰ ওপৰত গৈ পেলাই তুমি এনেকৈ তললৈ চাবলৈ ভয় কৰা ঠিক আছে কাৰণ ভয় লাগে এতিয়া জখলাডাল বোকাব দিছে এতিয়া তুমি দেখিছা জখলাডাল অকণমান পচি আছে ঠিক আছে বা মামৰে খাই আছে তো জখলাডালৰ বগালে ক'ৰবাত ভাঙি পৰিব তুমি পৰি পেলাই ভৰি হাত ভাঙিব তুমি মৃত্যুমুখতো পৰিব পৰা সেইটো তোমাৰ কি হয় এটা ফিয়াৰ এটা ফিলিং আহিছে ভয় খাইছা মানে তুমি গতিকে সেইটো হয় যে তুমি জখলাডাল ভাঙি পেলাই তলত পৰি থাকে হাত ভৰি ভাঙিব এটা ডেঞ্জাৰাছ চিটুৱেশ্যনৰ কাৰণে তোমাৰ ব্ৰেইনটোৱে তোমাক ফিয়াৰ হৰমনটো ৰিলিজ কৰি দিছে যে বেটা এইটো তই কৰিম বুলি ভাবিছোঁ হয় কিন্তু বৰ ডেঞ্জাৰাছ হয় এইটো কামটো গতিকে ফিয়াৰ হৰমন ৰিলিজ কৰিব
যে তকতো কৰিব নালাগে নহ'ল না যদি কিবা হৈ যায় তেন্তে দুইটাই প্ৰব্লেম হৈ যাব বডিটো পেইনটো দুইটাই প্ৰব্লেম হৈ যাব এইদৰে ইম'শ্যনছবিলাকে আমাৰ চইচেছবিলাক ইনফ্লুৱেঞ্চ কৰে ইম'শ্যনছ হেল্প আছ কানেক্ট উইথ আদাৰ্ছ শ্বেয়াৰিং ইম'শ্যনছ বিল্ড এম্পেথি এণ্ড আণ্ডাৰষ্টেণ্ডিং তো ইম'শ্যনবিলাকে আমাৰ কি কয় ইটো সিটোৰ লগত কানেক্ট হোৱাটো সহায় কৰে আমি ইম'শ্যনেল ফিল কৰোঁনে যেতিয়া আমি গৰমৰ বন্ধত মামাহঁতৰ ঘৰত যাওঁ ককা আইতাক লগ পাই পেলাই যেতিয়া তেওঁলোকৰ তাত 3 দিন 4 দিন এসপ্তাহ এমাহ থাকি গুচি আহোঁ অহা টাইমত আমাৰ একদম দুখ লাগি যায়গৈ ইমান দিন একেলগে থাকিলোঁ আইতা বিদায় দিওঁতে ককাক বিদায় দিওঁতে হয়নে নহয় মামা পেহী মাহীৰ ল'ৰা ছোৱালীকেইটা বিদায় দিওঁতে দুখ লাগি যায়গৈ তো ইম'শ্যনছ সেই ইম'শ্যনছবিলাকে আমাৰ ইটো সিটো কানেক্ট কৰি ৰাখে নিজৰ লগৰকেইটাই এৰি পেলাই যেতিয়া বেলেগত পঢ়িবলৈ যাব লগা হয় ঘৰখন এৰি পেলাই যেতিয়া হোষ্টেল যাব লগা হয় পিজিত থাকিবলগীয়া হয় পঢ়া শুনাৰ ক্ষেত্ৰত জবৰ ক্ষেত্ৰত তেতিয়া আমাৰ আকৌ ইম'শ্যনেল ফিল হয় তো ইম'শ্যন নহ'লে মানুহৰ মানে অস্তিত্বই সংকটত আহি যাব যন্ত্ৰ হৈ যাব মানুহবোৰ তো ইম'শ্যনটো আমি জীয়াই ৰাখিব লাগিব কিন্তু আমি চাব লাগিব যে সেই ইম'শ্যনবিলাকে যাতে আমাক কণ্ট্ৰল নকৰে উল্টাকৈ আমি সেই ইম'শ্যনবোৰ কণ্ট্ৰল কৰিবলৈ শিকিব লাগিব সেইটো হৈছে তোমাৰ ইম'শ্যনেল ইণ্টেলিজেঞ্চ এতিয়া 3টা কি এলিমেণ্টৰ কথা কৈছে ইম'শ্যনছৰ প্ৰথমটো হৈছে ছাবজেক্টিভ এক্সপিৰিয়েঞ্চ দিছ ৰেফাৰ্ছ টু দ্য ছাবজেক্টিভ এক্সপিৰিয়েঞ্চ অফ ইম'শ্যনছ হুইচ কেন ভেৰি গ্ৰেটলি ফ্ৰম পাৰ্চন টু পাৰ্চন এতিয়া পাৰ্চন টু পাৰ্চন মানে কি হয় ইম'শ্যনটো ছাবজেক্টিভ হয় মানে কোনোবাই এতিয়া ভাল ফিল কৰিব পাৰে কোনোবাই বেয়া ফিল কৰিব পাৰে একেটা ঘটনাই ঠিক আছে তো ইম'শ্যনটো ছাবজেক্টিভ হয় মানে কাৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ সেইটোৰ লগত কথা এংগাৰ ফৰ ইনষ্টেঞ্চ কেন ৰেঞ্জ ফ্ৰম মাইল্ড ইৰিটেশ্যন টু আনকণ্ট্ৰলেবল ফিউৰি তো খং উঠে মানুহৰ খং উঠা মানুহ দেখিছে কিছুমানে অকণমান ইৰিটেট হৈছে সেই এইবিলাক কৈ নাথাকিব যা আঁতৰ হওক তেনেকৈ পেলাই থৈ দিয়ে আৰু কিছুমানে একদম খঙত পূৰা বাউলা হৈ যায় একদম বস্তু দলিয়াই দিব হাত চাত উঠাই দিব একদম হয় কি কৰিব আহিছোঁ চিঞৰ বাখৰ কৰি দিব একদম দম দি দিব তো খং তাৰো উঠিছে আগৰ মানুহটো উঠিছে কিন্তু আগৰ মানুহটোৱে স্লাইটলি মানে তাক অকণমান ইৰিটেট হোৱাৰ নিচিনা দেখাইছে হয়নে নহয় সিমানটোতে তাৰ এংগাৰটো খতম হৈ গৈছে কিন্তু বেলেগটো মানুহ একদম চিঞৰ বাখৰ কৰি তেনেকুৱা ধৰণৰ এংগাৰ এক্সপ্ৰেছ কৰা দেখিবলৈ পোৱা যায় তো ইম'শ্যনবোৰ যেতিয়া এক্সপ্ৰেছ কৰে কোনোবাই লাইট টাৰ্মত এক্সপ্ৰেছ কৰে কোনোবাই বহুত হাৰ্ডকৈ এক্সপ্ৰেছ কৰে তো ইম'শ্যনটো সেইকাৰণে কৈছে ছাবজেক্টিভ এক্সপিৰিয়েঞ্চ ছেকেণ্ড হৈছে ফিজিঅ'লজিকেল ৰেছপন্স দিছ ইনভলভ দ্য ফিজিঅ'লজিকেল চেঞ্জেছ ট্ৰিগাৰ্ড বাই অট'মেটিক নাৰ্ভাছ ছিষ্টেম ইন ৰেছপন্স টু এন ইম'শ্যন এতিয়া যেতিয়া আমি ঘপককৈ পৰিবলৈ লওঁ আমাৰ হাতখন আগত আহি গুচি যায়নে সেইবোৰ কি হৈছে সেইবোৰ মানে আমাৰ ফিজিঅ'লজিকেল চেঞ্জেছ হৈছে কিছুমান আমাৰ বডিটো কিছুমান কাম মানে আমাৰ ৰিফ্লেকশ্যন জাষ্ট ৰিফ্লেক্স ঘপককৈ পৰিব লৈছোঁ হাতকেইখন আপোনা আপুনি আগত আহি গৈছে যাতে আমাৰ মুখখন বচাব পাৰে ব্ৰেইনটো বচাব পাৰে ঠিক আছে ব্ৰেইনে ডাইৰেক্ট ৰেছপন্স দি পেলাই আমি গম নোপোৱাকৈ হাতখন আগত আহি গৈছে যেতিয়া আমি হাতকেইখনৰ ওপৰত পৰিছোঁ হয়তো হাতকেইখনৰ ছাল গৈছে হাতৰ ভৰি হাতৰ হাৰ্ডি ভাঙিব পাৰে কিন্তু ব্ৰেইনটো আমাৰ এতিয়ালৈকে ছেফ হৈ আছে তো ব্ৰেইনটোৱে নিজক বচাবৰ কাৰণে হাতকেইখন অট'মেটিকেলি আগলৈ গুচি গ'ল সেইবোৰ কি হয় ফিজিঅ'লজিকেল ৰেছপন্স হয় কিছুমান যেতিয়া ভয় লাগে তেতিয়া আমাৰ হাৰ্ট ৰেটটো বাঢ়ি যায়নে যেতিয়া আমাৰ ভাষণ দিব দিয়ে ষ্টেজত উঠি পেলাই তেতিয়া আমাৰ হাৰ্ট ৰেটটো বাঢ়ি যায় হয়নে নহয় আমাৰ বডিটো ৰেছপন্স দিয়ে ব্লাড প্ৰেছাৰ চেঞ্জ হৈ যায় ঘপককৈ সিংহ এটা ফ্ৰণ্টত ওলাওক লাইটটোৱে গুচি যাওক ভূত আছে বুলি ভয়তে হাৰ্ট ৰেট বাঢ়ি যাব ব্লাড প্ৰেছাৰ চেঞ্জ হৈ যাব চুৱেটিং কৰি দিব একদম এইবোৰৰ কাৰণেও আমি দেখিব পাওঁ ইম'শ্যনে মানে কি কয় এনেকুৱা ধৰণৰ ফিজিঅ'লজিকেল মানে ৰেছপন্সবোৰ অনাও দেখিবলৈ পোৱা যায় যেতিয়া ভয় খাবা ভয় ইম'শ্যনটো আহিব তেতিয়া তোমাৰ হাৰ্ট ৰেট বাঢ়ি যাব বিহেভিয়াৰেল ৰেছপন্স দিছ ৰেফাৰ্ছ টু দ্য আউটৱাৰ্ড এক্সপ্ৰেছন অফ এন ইম'শ্যন অলছ' ন'ন এজ দ্য বিহেভিয়াৰেল ৰেছপন্স ইট এনকম্পাছেছ একশ্যনছ এণ্ড এক্সপ্ৰেছনছ ডেট কমিউনিকেট আৱাৰ ইম'শ্যনছ টু আদাৰ্ছ ছাছ এজ স্মাইলিং ফ্ৰ'নিং অৰ ক্ৰাইং তো বিহেভিয়াৰেল ৰেছপন্সৰ কথা কৈছে ঠিক আছে এতিয়া কিছুমানে ইম'শ্যন এতিয়া কাৰোবাক খং উঠি আছে সি মানে তোমাক ধুনীয়াকৈ কিবা এটা কামত তোমাক বেয়া পাই আছে সি তোমাক নামাতিব ঠিক আছে খং কৰিব অভিমান কৰিব তাৰ বিহেভিয়াৰত অকণমান চেঞ্জ এটা দেখিবলৈ পাবা তাৰ বিহেভিয়াৰেল পেটাৰ্ণটো যদি ভালকৈ চোৱা যদি কিবা কাৰণত তোমাক বেয়া পাই আছে আগতে যেনেকৈ হাই হেল্ল' কৰি পেলাই মাতিছিলে এতিয়া তোমাৰ যদি কিবা কাৰণত বেয়া পাই আছে তেতিয়াহ'লে কি কৰিব তাৰ বিহেভিয়াৰত পেটাৰ্ণত কিবা এটা চেঞ্জেছ দেখিবলৈ পাবা সেইটো আছে বিহেভিয়াৰেল ৰেছপন্স তো ইম'শ্যনবোৰে মানে তোমাৰ বিহেভিয়াৰটো মানে কি কৰিছে ইয়াত কণ্ট্ৰল কৰিছে প্ৰভাৱ পেলাইছে সেইকাৰণে ইম'শ্যনটো কণ্ট্ৰল কৰা খুবেই জৰুৰী তাক ৰেগুলেট কৰা খুবেই জৰুৰী নহ'লে কিছুমান মানুহে এতিয়া সেইটো কৰিব নোৱাৰে তাক গমেই পোৱা যায় ই কিবা এটা কথাত মোক বেয়া পাই আছে সেইকাৰণে সি মোক মাতা নাই কিছুমানৰ বিহেভিয়াৰত মানে সেই কথাটো ধৰা পৰি যায় মানে তাৰ ইম'শ্যনটো ধৰা পৰি যায়
It encompasses actions and expressions that communicate our emotions to others, such as smiling, frowning, or crying. কাৰোবাৰ দুখ লাগিছে, দুখ লগা ইমোশ্যন আছে, সি কান্দি দিব, ৰাইট? কাৰোবাৰ পূৰা হেপী ইমোশ্যন এটা আহিছে, হেপী ফিল এটা আহিছে, সি হাঁহি দিব। ডিফাৰেঞ্চ বিটুইন ইমোশ্যনছ এণ্ড ফিলিংছ। এতিয়া ইমোশ্যননো কি, ফিলিংছনো কি, কিবা ডিফাৰেঞ্চ আছে নেকি? ইভেন থো বোথ দ্য টাৰ্মছ আৰ ইউজ চিমিলাৰলি, আমি একে নিচিনাকৈ ইউজ কৰোঁ। ফিলিংছ ইজ ইউজ ৰেফাৰ টু এ পাৰ্চনছ প্ৰাইভেট ইমোশ্যনেল এক্সপিৰিয়েঞ্চ অৰ ছেল্ফ পাৰচেপশ্যন অফ এ স্পেচিফিক ইমোশ্যন। এতিয়া ফিলিংছ বুলি কৈছে সেই বস্তুটো অকণ পাৰ্চনেল হয়, মানে মই নিজে পাৰ্চনেলি কি ফিল কৰোঁ। এতিয়া জুবিন দা আজি ঢুকাই গৈছে, মই পাৰ্চনেলি কি ফিল কৰোঁ, মোৰ অলপ দুখ লাগিছে, হয়নে নহয়? সেই ফিলটো এতিয়া কমননেছ এটা আহি গৈছে, কাৰণ মোৰ নহয় কওক গোটেই অসমবাসী মানুহে দুখ লাগিছে, এনেকুৱা লাগিছে যেন ঘৰৰ মানুহ এজন ঢুকাই গৈছে। তো এটা ফিলিঙত এটা কমননেছ আহি গৈছে, সেইকাৰণে আমি সেই ফিলিঙৰ যিটো কমননেছ আছে, এটা ইমোশ্যনটোনো কি, ইমোশ্যনটো হৈছে ছেড, দুখ লাগিছে, দুখ লগাটো হৈছে ইমোশ্যন। কিন্তু আমাৰ ফিলিঙৰ মাজত যিটো কমননেছ আছে সেইটো আমাক একত্ৰিত কৰি ৰাখিছে। তো জুবিন দা ঢুকাই গ'ল, কিন্তু ঢুকাই যোৱাৰ লগে লগে কি কৰিলে, গোটেই অসমখন একত্ৰিত কৰি থৈ গ'ল, নহয় জানো? তো সেইটো হৈছে ফিলিংটো পাৰ্চনেল হয়, কিবা এটা ইমোশ্যনেল এক্সপিৰিয়েঞ্চ হয় এজন মানুহৰ, প্ৰাইভেট ইমোশ্যনেল এক্সপিৰিয়েঞ্চ বুলি কৈছে। ইমোশ্যনছ আৰ অট'মেটিক ৰেছপন্সেছ ট্ৰিগাৰ্ড বাই ইভেণ্টছ অৰ ষ্টিমুলাই। ঘপককৈ তুমি আৰামছে বাইক এখনত গৈ আছা, ঠিক আছে, ধুনীয়া পূৰা ৰাইডত গৈ আছা, বতাহ লাগি আছে মুখত, স্পীডত তুমি ধুনীয়াকৈ গৈ আছা, তোমাৰ গৈ ভাল লাগিছে। ঘপককৈ দেখিলে ফোনটোৰ এক্সিডেণ্ট এটা হৈ গ'ল, তুমি ঘপককৈ ব্ৰেক মাৰিব লগা হৈছে, লগে লগে তোমাৰ হাৰ্ট ৰেটটো বাঢ়ি যাব নে, তোমাৰ এটা ভয় সোমাই যাব নে, যেনে তেনে বাচি গ'লোঁ মই, হয়নে নহয়? গতিকে কিবা এটা ঘটনা এটা হৈ গ'ল নে, সেই ইভেণ্টটো হোৱাৰ কাৰণে তোমাৰ কি হৈছে, ইমোশ্যনটো চেঞ্জ হৈ গৈছে। আগতে তুমি বিন্দাছ গৈ আছিলা বাইকখনত, ৰাইডৰ মজা লৈ গৈ আছা, ঘপককৈ এক্সিডেণ্ট হ'ল, ঘপককৈ ব্ৰেক মাৰিব লগা হ'ল, লগে লগে তোমাৰ সেই ইভেণ্টটোৱে কি কৰিলে, তোমাৰ ইমোশ্যনটো ট্ৰিগাৰ কৰি দিলে, বেলেগ এটা ইমোশ্যন ট্ৰিগাৰ কৰি দিলে। তো ইমোশ্যনবিলাক কিহৰ ওপৰত বেষ্ট হয়, কিবা কথাও হ'ব পাৰে, কোনোবাই বেলেগকৈ অকণমান তিতা কথা কৈছে, তোমাৰ মনটো বেয়া লাগিছে, কোনোবা তোমাক বেয়াকৈ ক'লে মনটো বেয়া লাগিছে, ভালকৈ ক'লে ভাল লাগিছে, কমপ্লিমেণ্ট দিছে, তুমি ভাল ফিল কৰিছা। কিবা ঘটনা বা ষ্টিমুলি যিকোনো হ'ব পাৰে, কথাও হ'ব পাৰে, ঘটনাও হ'ব পাৰে, যিয়ে তোমাৰ ইমোশ্যনটো মানে কি হয়, ট্ৰিগাৰ কৰে মানে, ঠিক আছে। তো ইমোশ্যনটো মষ্টলি ইভেণ্ট বেষ্ট বা ষ্টিমুলাই বেষ্ট, কেনেবাকৈ তোমাৰ ষ্টিমুলেট কৰিব লাগিব। দে হেপেন ফাষ্ট, বহুত সোনকালে হয়, লাইক এ নিড জাৰ্ক ৰিয়েকশ্যন। ফিলিংছ অন দি আদাৰ হেণ্ড এৰাইজ ফ্ৰম আৱাৰ কনচিয়াছ ইণ্টাৰপ্ৰিটেশ্যন অফ দ'জ ইমোশ্যন। আৰু ফিলিংটো কি হ'ব, সেই ইমোশ্যনটো যিটো আছে সেইটো যে ইণ্টাৰপ্ৰিটেশ্যন কৰিবা, সেই ইমোশ্যনটো এক্সপিৰিয়েঞ্চ কৰিবা, তেতিয়া তোমাৰ মনত যিটো ভাৱ আহিব ন, সেইটো হৈছে তোমাৰ ফিলিংছ। অ'কে, এক্সাম্পল, ইউ চি ছামৱান কাট ইউ অফ ইন ট্ৰেফিক। গতিকে ইয়ৰ বডি ইনষ্টেণ্টলি টেনচেছ এণ্ড ইয়ৰ হাৰ্ট ৰেট ইনক্ৰিজেছ। এতিয়া তোমাৰ ওচৰত ঘপককৈ গাড়ীখন পোৱা স্পীডত পাৰ হৈ গৈছে, অলপ এইপিনে সিপিনে হোৱাহেঁতেন খুন্দাই মাৰি থৈ গৈছিলোহেঁতেন, হয়নে নহয়? কি হৈ গ'লহেঁতেন ঘপককৈ তুমি মোবাইলটো আছে নেকি এনেকৈ পকেটত চাইছা, পকেটত নাই মোবাইলটো, তাৰ বুকুখন চিৰিংকৈ মাৰিব, ক'ত গ'ল মোবাইলটো, কি হ'ল? তাৰপিছত দেখিছা যে মই বাথৰুমতে এৰি থৈ আহিলোঁ মোবাইলটো, হয়নে নহয়? পকেটত মোবাইলটো নাথাকিলে বুকুখন চিৰিংকৈ মাৰে, একদম লগৰ লগত ইমোশ্যন এটা ট্ৰিগাৰ হৈ যায়। তাৰপিছত ইয়াত কৈছে, ইউ চি ছামৱান কাট ইউ অফ ইন ট্ৰেফিক, ইয়ৰ বডি ইনষ্টেণ্টলি টেনচেছ, ইয়ৰ হাৰ্ট ৰেট ইনক্ৰিজেছ, ইমোশ্যন, এংগাৰ। ইভেণ্টটো হৈছে কি, ট্ৰেফিকত তোমাক ঘপককৈ এনেকৈ কাটি দিলে, ঠিক আছে, বা ওচৰতে ফোৰ্চকৈ লৈ গ'ল। সেই ইভেণ্টটো হোৱাৰ কাৰণে তোমাৰ মানে কি হ'ল, প্ৰথমে তোমাৰ অকণমান মানে বাচিলোঁ, তুমি তাৰপৰা খং উঠিছে, এনেকৈ গাড়ী চলাই নেকি, তোমাৰ এংগাৰ এটা আহি গৈছে, ইমোশ্যন এটা আহি গৈছে। ইউ দেন কনচিয়াছলি ডিচাইড ইফ দিছ এংগাৰ ইজ জাষ্টিফাইড এণ্ড হাউ ষ্ট্ৰং ইট ইজ। তেতিয়া তুমি নিজকে অকণ কণ্ট্ৰল কৰিব লাগিব, ইমান খং উঠাৰ কি দৰকাৰ, এনেও সি গুচি গ'লেই, তাকতো এতিয়া ক'ত ধৰি পেলাই তাৰ কথাখিনি বুজাবি, সি গ'লেই আৰু। গতিকে এতিয়া মই খং কৰি পেলাই নিজৰ মুডটো বেয়া কৰি লোৱা লাভ নাই, মই নিজে ছেফলি যোৱাই ভাল। গতিকে তেতিয়া তুমি কি কৰিব লাগিব, ঠিক আছে, এংগাৰটো জাষ্টিফাই আছিলে বাৰু, কাৰণ সি এনেকৈ ঘপককৈ এৰি থৈ গুচি গ'ল, সি অকণমান ৰেকলেছনেছ হিচাপে ড্ৰাইভিং কৰিছে, হয়নে নহয়? সি অকণ ভালকৈ ড্ৰাইভ কৰিব লাগে, ছেফলি ড্ৰাইভ কৰিব লাগে, ট্ৰেফিক ল'বোৰ মানি চলিব লাগে। গতিকে এংগাৰটো সেই সময়ত জাষ্টিফাই হয়, কিন্তু সেইটোক লৈ পেলাই লং টাৰ্মকৈ নিজৰ মানে এনেকুৱা নহয় তাক য'তে পাওঁ তাতে পিটিম একেবাৰে, এনেকৈ লং টাৰ্মকৈ টানি খিচিব দৰকাৰ নাই। তো কিবা এটা ইমোশ্যন আহিছে, তুমি সেই সময়তে এক্সপ্ৰেছ কৰি দিছা, ঠিক আছে, আৰু তাতে ঠাণ্ডা হৈ যাব লাগে আৰু
Now move on. Classification of emotions. Emotional কিছুমান classification দিছে প্ৰথমতে কৈছে primary versus secondary emotion. Primary emotions, these are our first instinctive reaction to a situation. এবাৰ সিচুৱেশ্যনক লৈ পেলাই তুমি যিটো ৰিয়েকশ্যন আহিছে সেইটো তোমাৰ প্ৰাইমেৰী ইমোশ্যন they arise quickly and directly like a knee-jerk response. Example, feeling sad after someone says something hurtful. তো কোনোবাই যেন তোমাক কিবা মনত দুখ লগা কথা কৈ দিছে তেতিয়া তুমি অকমান কি কৈছা দুখী অনুভৱ কৰিছা sad feeling আহিছে তোমাৰ তো কিবা এটা সিচুৱেশ্যনক লৈ পেলাই ইভেণ্টক লৈ পেলাই তোমাৰ যিটো ইনষ্টিংক্টিভ ৰিয়েকশ্যন আহিব সেইটো তোমাৰ প্ৰাইমেৰী ইমোশ্যন secondary emotions, these are our reaction to our own primary emotions. They add complexity and can last longer than the initial feeling. Example, feeling angry because you are sad. এটা তোমাৰ দুখ লাগি আছে ঠিক আছে দুখ লাগিলে এটা সময় তুমি ফ্ৰাষ্ট্ৰেটেড হৈ যাবা আৰু খং উঠিবলৈ আৰম্ভ কৰিব তো ইমোশ্যনটো প্ৰথমতে বেলেগ আছিলে কিন্তু লাষ্টত ইমোশ্যনটো ৰূপ ল'লে গৈ বেলেগ দুখ লগা পৰা আৰম্ভ কৰি পেলাই তুমি লাষ্টত গৈ পেলাই ফ্ৰাষ্ট্ৰেটেড হৈ খং উঠি গৈছিলা also primary or secondary emotions. এইখিনি জাষ্ট আমি নলেজৰ বেচিছত পঢ়িছোঁ ইয়াৰ ডাইৰেক্ট কোৱেশ্যন একো নাহে জাষ্ট আমি বুজিব লাগে হোৱাট ইজ ইমোশ্যন ক্লাছিফিকেশ্যন অফ ইমোশ্যন বুজিব লাগে পজিটিভ ভাৰ্চেছ নিগেটিভ ইমোশ্যনছ পজিটিভ ইমোশ্যনছ দিছ আৰ দি ইমোশ্যনছ উই এনজয় এক্সপিৰিয়েঞ্চিং লাইক জয় ইণ্টাৰেষ্ট অৰ লাভ দে কেন মটিভেট আছ টু এক্সপ্ল'ৰ নিউ থিংছ এণ্ড বিল্ড ৰেজিলিয়েঞ্চ পজিটিভ ইমোশ্যন আহিব মটিভেশ্যন আহিছে তোমাৰ মনত ঠিক আছে কিবা এটা কৰিম আজি নতুন কিবা এটা কৰিবলৈ চাওঁ ঠিক আছে মনৰ কম ভাল আহিছে লাভ ফিলিং এটা আহিছে পজিটিভ ইমোশ্যন এইবোৰ নতুনকৈ কিবা এটা ক্ৰিয়েটিভ কৰাত তোমাক হেল্প কৰিব মটিভেশ্যনে নতুনকৈ কিবা এটা ষ্টাৰ্ট কৰাত তোমাক সহায় কৰিব নিগেটিভ ইমোশ্যনছ দিছ আৰ ইমোশ্যনছ উই জেনেৰেলি ডিছলাইক এক্সপিৰিয়েঞ্চিং আৰু সেইবোৰ আমি পাবলৈ একদম ভাল নাপাওঁ এংগাৰ হোৱাৰ পিছত একদম পূৰা মূৰ চুৰ গৰম উঠি যায়গৈ শৰীৰৰ বহুখিনি শক্তি লছ হৈ যায় তাত সেইটো বৰ এটা ভাল এক্সপিৰিয়েঞ্চ নহয় কিন্তু কোনেও মানে খঙত থাকিবলৈ ভাল নাপায় চবে হাঁহি থাকিবলৈ হাঁহি ধেমালি কৰি একদম হয় নহয় তেনেকৈ থাকিবলৈ ভাল পায় ফূৰ্তি কৰি পেলাই এনি টাইম কোনোবাই কৈছে নেকি আজিলৈকে যে মই খঙত থাকি বহুত ভাল পাওঁ মই ফূৰ্তি কৰি ভাল পাওঁ এনেকৈ পজিটিভ ইমোশ্যনবোৰত মানুহ থাকি ভাল পায় কিন্তু এতিয়া চিটুৱেশ্যনে এনেকুৱা লাইফৰ এনেকুৱা ইভেণ্ট হৈ যায় চিটুৱেশ্যন হৈ যায় কোনোবাই বেয়াকৈ কৈ দিয়ে যে নিগেটিভ ইমোশ্যনবোৰ আহে সেই নিগেটিভ ইমোশ্যনখিনিকে আমি প্ৰথমতে ৰেকগনাইজ কৰিব লাগিব যে মোৰ নিগেটিভ ইমোশ্যন আহিছে তাৰপিছত এইখিনি আমি ৰেগুলেট কৰিব লাগিব ঠিক আছে ইমোশ্যনটো পাৰিলে লগতে এক্সপ্ৰেছ কৰি দিয়াই ভাল কিন্তু চাব লাগে বেলেগেও যাতে হাৰ্ট নহয় নিজেও যাতে ইমোশ্যনটো দবাই ৰাখিলেও প্ৰব্লেম হ'ব সেইটো তোমাৰ পিছতকৈ মেণ্টেল হেল্থৰ ওপৰত প্ৰভাৱ পেলাব ট্ৰমা হৈ ৰখিব নহ'লে সেই ইমোশ্যনটোৰ কাৰণে তুমি আকৌ বেলেগক গৈ পেলাই তাৰ ইমোশ্যনৰ ফলটো দিবাগৈ গতিকে তাতে এক্সপ্ৰেছ কৰিব লাগে আৰু তাতে এৰিব লাগে ঠিক আছে Functions of emotion. Emotional function no ki. Interpersonal function. Emotions act as signal to others, conveying our internal state and fostering social interaction. Example, expressing sadness can elicit empathy or sympathy from those around us, strengthening social bonds. তো ইমোশ্যন বিলাকে তোমাৰ যেটো এজন মানুহৰ ইণ্টাৰনেল ষ্টেট আছে এটা মানুহ এজন দেখিলে সি যদি হাঁহি ফূৰ্তি কৰি আছে তেতিয়া গম পাবা যে বা বহুত ভাল ইমোশ্যন তাৰ পজিটিভ ইমোশ্যনত আছে সি গতিকে তাৰ ইণ্টাৰনেলি সি মানুহটো হেপী যদি সি খুব দুখত আছে তেতিয়া গম পাবা সি এটা নিগেটিভ ইমোশ্যনত জীয়াই আছে সেই মানুহটো ইণ্টাৰনেল ষ্টেটটো তাৰ দুখী হয় ছেড হয় ৰাইট তো ইমোশ্যনবিলাকে সেইটো প্ৰকাশ কৰে মানে এজন মানুহৰ পাৰ্চনেলি কি ফিল কৰিছে তাৰ ইণ্টাৰনেল ষ্টেটটো কি Expressing sadness can elicit sympathy from those around us. আৰু তোমাৰ যদি মনটো বেয়া লাগি আছে তোমাৰ সঁচা বন্ধুবোৰে তোমাক কি কৰিব তোমাৰ sympathy দিব empathy দিব তোমাৰ দুখত দুখী হ'ব তোমাৰ সুখত সুখী হ'ব তেতিয়া ফলত কি হ'ব এই বন্ধুত্ব এনাৰ্জিডাল আৰু মজবুত হৈ যাব Intrapersonal function. Emotions can play a crucial role in shaping our behavior and decision making. Emotion বিলাকৰ ওপৰতেতো আমাৰ decision making বহুতখিনি হৈ থাকে ৰাইট আমি ডিসিশন মেকিঙত ক্ৰিটিক্যাল এনালাইসিস কৰোঁ ক্ৰিটিক্যাল থিংকিঙো কৰোঁ ৰেচনেল ডিসিশন ল'বও চেষ্টা কৰোঁ কিন্তু কিছুমান ডিসিশন মেকিং আছে যিখিনি ইনষ্টিংক্টিভ হয় ইমোশ্যনৰ ওপৰত গুচি যায় ঠিক আছে আমাৰ বিহেভিয়াৰটো আনকি ইমোশ্যনৰ ওপৰত ডিপেণ্ড কৰি পেলাই হয় পজিটিভ ইমোশ্যনত আছে গুড বিহেভিয়াৰ শ্ব' কৰিবা নিগেটিভ ইমোশ্যনত আছে বেড বিহেভিয়াৰ শ্ব' কৰিবা
They help us navigate challenges and function effectively in the world. Think of fear prompting us to avoid danger. ঠিক আছে এতিয়া খুব মানুহ এগালমান মানুহ গোট খাই আছে তুমি গম পাইছে ইয়াত যদি মই ভিৰত সোমাই যাওঁ তেন্তে ষ্টেম্পেড হৈ মই মৰাৰ চান্স আছে তো ষ্টেম্পেড হৈ যোৱাটো কি এটা ডেঞ্জাৰ চিটুৱেশ্যন হয় গতিকে তাৰ পৰা বচাবৰ কাৰণে তোমাৰ আগতে ব্ৰেইনটোৱে সতৰ্ক কৰি দিব যে ইয়াত সোমাব দৰকাৰ নাই তো দূৰ ইয়াৰ পৰা পাৰিলে আঁতৰি ওলাই যোৱাই ভাল নহ'লে ষ্টেম্পেড হোৱাৰ চান্স আছে তো ফিয়াৰ এটা ইম'শ্যন আহিছে তো সেই ফিয়াৰ ইম'শ্যনটোৱে তোমাক মানে সেই ডেঞ্জাৰটো এভইড কৰিবলৈ হেল্প কৰিব এনেকুৱা কিছুমান ইণ্টাৰপাৰ্চনেল ফাংচনো ইম'শ্যনৰ দেখিবলৈ পোৱা যায় এক্সাম্পল হেপিনেছ কেন বুষ্ট ক্ৰিয়েটিভিটি এণ্ড ব্ৰডেন আৱাৰ ফ'কাছ allowing us to explore new ideas and solutions. Building societies. Emotions play a vital role in building and maintaining social structures and cultural norms. তো ইম'শ্যনবিলাকে তোমাৰ social structure আৰু cultural norm maintain কৰাৰ ক্ষেত্ৰতো ডাঙৰ ৰোল এটা প্লে কৰে এক্সাম্পল ট্ৰাষ্ট এ core emotion act as a social glue that binds individuals together and facilitates cooperation within communities. তো এটা কমিউনিটি সমাজবাদী বাস কৰি আছে সমাজৰ এখন ঘৰৰ মানুহে এখন ঘৰৰ মানুহক বিশ্বাস কৰিব লাগিব তেতিয়াহে তেওঁলোকে একত্ৰিত হৈ কিবা এটা কাম কৰিব পাৰিব এটা কমিউনিটি হিচাপে সমাজ পাতি বাস কৰিব পাৰিব তাৰ কাৰণে প্ৰথমতে কি লাগিব বিশ্বাসটো লাগিব বিশ্বাসটোনো কি হয় এটা ইম'শ্যন হয় Streamlining choices. Emotions can influence decision making by rapidly eliminating options associated with strong negative emotion. গতিকে যেতিয়া নিগেটিভ ইম'শ্যনবোৰ থাকিব তেতিয়া তোমাৰ যিখিনি চিন্তা ভাৱনা আহিব সেই নিগেটিভে আহিব ঠিক আছে তো সেই নিগেটিভ চিন্তাধাৰাটো আমি কিন্তু সেই সময়ত আমি কণ্ট্ৰল কৰিব পাৰিব লাগিব নহ'লে সি কি কৰিব আমাক বেয়া কাম কৰিবলৈ বাধ্য কৰাই দিব ইম'শ্যনে যদি আমাক কণ্ট্ৰল কৰিবলৈ লয় তেন্তে প্ৰব্লেম আহি যাব আমি উল্টাকৈ ইম'শ্যনবোৰ কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰিব লাগিব Example, when shopping for clothes, a strong dislike for a certain color might lead us to reject it immediately. এতিয়া তুমি কাপোৰ কিনিবলৈ গৈছা আৰু কাপোৰত তুমি হালধীয়া কালাৰটো য়েল্ল' কালাৰটো বৰ এটা পচন্দ নকৰা তো এটা বৰ ধুনীয়া কোৱালিটি কাপোৰ পাইছা কিন্তু সি য়েল্ল' কালাৰ হয় সেইকাৰণে তুমি বস্তুটো কিনা নাই ঠিক আছে তেনেকুৱা আছে না কথা য়েল্ল'টো বেয়া পাওঁ য়েল্ল' কালাৰ চোলা নিপিন্ধো জাষ্ট লাইক ডেট তো এইদৰে সেই ডিচিশ্যন মেকিং প্ৰচেছটো অকণ চিম্প্লিফাইও কৰি দিলে ঠিক আছে কি তোমাক লাগিব কি নালাগিব সেইটো চিম্প্লিফাই কৰি দিলে Emotions play a crucial role in shaping our ethical compass. Emotions can also be powerful motivators for ethical action, fostering empathy, inspiring actions, and guiding our moral intuition. এটা ইমোশ্যনেল ইণ্টেলিজেন্সৰ কথা আহোঁ কি নহয় ইমোশ্যনেল ইণ্টেলিজেন্স চাওঁ অকণমান ডেফিনেশ্যনটোকে চাওঁ তো ইমান টাইমৰ পৰা আমি ইমোশ্যনৰ কথাই পঢ়ি আছিলোঁ ইমোশ্যন কি হয় টাইপ কি আছে এতিয়া আমি পঢ়িম ইমোশ্যনেল ইণ্টেলিজেন্স Emotional intelligence refers to the ability to understand, use, and manage your own emotions in positive ways to achieve your goals. তোমাৰ নিজৰ যিটো গোল আছে সেইটো এচিভ কৰিবৰ কাৰণে তুমি নিজৰ ইমোশ্যনখিনি বুজি পাব লাগিব ব্যৱহাৰ কৰিব লাগিব মেনেজো কৰিব পাৰিব লাগিব সেইটো হৈছে তোমাৰ ইমোশ্যনেল ইণ্টেলিজেন্স ইট অলছো ইনভলভ ৰেকগনাইজিং আণ্ডাৰষ্টেণ্ডিং এণ্ড ইনফ্লুৱেঞ্চিং দ্য ইমোশ্যনছ অফ আদাৰ্ছ নিজৰ ইমোশ্যনটোৰ লগতে বেলেগৰো ইমোশ্যনবোৰ তুমি ৰেকগনাইজ কৰিব পাৰিব লাগিব আণ্ডাৰষ্টেণ্ডিং বুজি পাব লাগিব আৰু ইনফ্লুৱেঞ্চ কৰিব পাৰিব লাগিব সিহঁতৰ ইমোশ্যনটো তুমি অল্টাৰ কৰিবলৈ চেষ্টা কৰিব পাৰিব লাগিব কোনোবা এজনে দুখী হৈ পেলাই বহি আছে ৰুমটোৰ ভিতৰতে ঠিক আছে এজন বন্ধুজন ৰুমত কি কৈছে দুখী হৈ পেলাই বহি আছে এনেকৈ বহি থাকিলে তুমি গম পাবা ই এনেই ইমান ফূৰ্তি ফাৰ্তা কৰি থকা মানুহ এনেকৈ চুপচাপ বহি আছে মানে ইয়াৰ কিবা এটা হ'ল গতিকে তুমি সেইটো তোমাৰ এজ এ বন্ধু হিচাপে ৰুমেন হিচাপে দায়িত্ব হয় তুমি গৈ তাক সোধা কি হৈছে কি কথা তেতিয়া সি নিজৰ কথাখিনি ক'ব সেইখিনি বুজিবলৈ চেষ্টা কৰাৰ পিছত তুমি তাক অকণমান আশ্বাস দিয়া যে সকলো ঠিক হৈ যাব আৰু যদি তুমি বিচৰা যে ইয়াক অকণ বাহিৰলৈ উলিয়াই লৈ যাওঁ অকণ ফুৰি আহোঁগৈ তেতিয়া তাৰ মনটো অকণ ভাল লাগিব এইদৰে খোৱাবলৈ লৈ গ'লা তাৰো মনটো অকণ ভাল লাগিলে সেই ইমোশ্যনটোৰ পৰা সি ওলাই আহিব পাৰিলে এইদৰে তুমি বেলেগৰ ইমোশ্যনটো ইনফ্লুৱেঞ্চো কৰিব পাৰিব লাগিব ইমানখিনি যদি তুমি ভাবিব পাৰিছা কৰিব পাৰিছা মানে তোমাৰ ইমোশ্যনেল ইণ্টেলিজেন্স আছে কিন্তু তাকে যদি তুমি পাত্তা নিদি পেলাই যি হয় হৈ থাকক মোৰনো কি আহে যায় তেন্তে কিন্তু নহ'ব বিশেষকৈ চিভিল ছাৰ্ভেণ্টৰ ক্ষেত্ৰত সেইখিনি ভাবিব পৰা এম্পেথি চেম্পেথি থকা
মানুহৰ খুবেই দৰকাৰ ইট ইজ ক্ৰিটিকেল টু মেনেজ আৱাৰ বিহেভিয়াৰ এণ্ড ডিচিশ্যন মেকিং বহুত টান কাম নিজৰ বিহেভিয়াৰটো কেতিয়া কেনেকৈ বহুত কাম হৈ থাকিব লাগিব নিজৰ বিহেভিয়াৰটো ভালকৈ ভাল বিহেভিয়াৰ এটা শ্ব' কৰিবৰ কাৰণে যদি ইম'শ্যনে যদি বিহেভিয়াৰটো ইনফ্লুৱেঞ্চ কৰিবলৈ ধৰে তেন্তে কিবা এটা ভবামতে নহ'ল খেংখেঙীয়া হৈ গ'ল কিছুমানৰ দেখিছা খুব খেংখেঙীয়া মানে কিবা এটা ক'লে তুমি ইৰিটেট হৈ যায় একদম তো ইম'শ্যনবিলাকে তেওঁলোকৰ বিহেভিয়াৰটো ইয়াত ইনফ্লুৱেঞ্চ কৰি আছে আনকি ডিচিশ্যন মেকিং কৰোঁতেও ইম'শ্যনটো তুমি কণ্ট্ৰলত আনিব লাগিব এটা ৰেচনেল ডিচিশ্যন মেকিং কৰিবৰ কাৰণে লজিকেল ডিচিশ্যন মেকিং কৰিবৰ কাৰণে নিজৰ ইম'শ্যনটো তুমি মেনেজ কৰিব পাৰিব লাগিব ফৰ ইনষ্টেঞ্চ এ কাষ্টমাৰ ছাৰ্ভিচ এজেণ্ট ডিলছ উইথ এ ফ্ৰাষ্ট্ৰেটেড কাষ্টমাৰ বাই ষ্টেইং কাম actively listening to their concerns and offering solution in a respectful manner মোবাইলত হেৰি নাই টাৱাৰ নাই নেটৱৰ্ক নাই মোবাইলত তো মোৰটো বেয়া হৈ গৈছে তাই কাষ্টমাৰ কেয়াৰলৈ ফোন কৰিবলৈ পুৰা গালি দি আছে কি হ'ল এইবাৰ আমাক বৰ ভাল বুলি কৈছিলে আপোনালোকে 3 দিন হ'লে একো নেটৱৰ্ক চেটৱৰ্ক নাই ফোন কৰিব পৰা নাই নেট ফেচবুক ইউটিউব চাব পৰা নাই পুৰা গালি দি আছে কিন্তু সিটো এণ্ডত যোনজন কাষ্টমাৰ কেয়াৰ মানুহ বহি আছে কাষ্টমাৰ ছাৰ্ভিচ এজেণ্ট বহি আছে তেওঁ কিন্তু কি কৰিব লাগিব তোমাৰ ওপৰত সেই চিঞৰ বাখৰ কৰিলে নহ'ব কিন্তু চিঞৰ বাখৰ কৰিলে তাৰ ফিডবেকটো বেয়া যাব সি নিজৰ চাকৰি হ'ব তাৰ কাম হ'ল ঠাণ্ডা মগজুৱে তোমাৰ যিখিনি কমপ্লেইন আছে সেইখিনি শুনা তাৰ ওপৰত কাম কৰা গতিকে সেই কাষ্টমাৰ ছাৰ্ভিচৰ এজেণ্টটো হ'ব গ'লেও তোমাৰ ইম'শ্যনেল ইণ্টেলিজেঞ্চ থাকিব লাগিব নহ'লে সিও যদি চিঞৰ বাখৰ আৰম্ভ কৰি দিয়ে সেইখন শেষেই আৰু তাৰ ফলত কি হ'ব সেই কোম্পানীটো এজন কাষ্টমাৰ হেৰুৱাব ই ভাবিব কি এই ইমান কাষ্টমাৰ ছাৰ্ভিচ বেয়া মই এতিয়াই চিমখন পেলাই দিম ইউজ নকৰোঁ আৰু ডিএক্টিভেট কৰি দিম নহয় জানো তো বিজনেছৰ ক্ষেত্ৰত ইমানখিনি তোমাৰ ইম'শ্যনেল ইণ্টেলিজেঞ্চ লাগিবই নট অনলি বিজনেছ লাইফত লাগিব এইটো দ্য টাৰ্ম ৱাজ কইন্ড বাই 2 ৰিচাৰ্চাৰ্ছ পিটাৰ চেলোভে এণ্ড জন মেয়াৰ ইন 1990 বাট গট পপুলাৰ ইন 1996 ফ্ৰম ডেন গ'ল্ডমেনছ বুক ইম'শ্যনেল ইণ্টেলিজেঞ্চ মই কৈছোঁ ডেনিয়েল গ'ল্ডমেন তেখেতৰ কিতাপখন আছিল ইম'শ্যনেল ইণ্টেলিজেঞ্চ সেইখনে মানে ইম'শ্যনেল ইণ্টেলিজেঞ্চৰ বিষয়ে বিতংভাৱে গোটেই পৃথিৱীখনক জনাই থৈ গ'ল মানে তেওঁৰ থিয়ৰিবিলাক তেওঁৰ কথাবিলাক বিশ্বাসযোগ্য হ'ল হোৱাট ইজ ইণ্টেলিজেঞ্চ ইণ্টেলিজেঞ্চ ৰেফাৰ্ছ টু দ্য এবিলিটি টু একুৱাৰ এণ্ড এপ্লাই নলেজ এণ্ড স্কিল ইণ্টেলিজেঞ্চ মানে তুমি কিমানটা কথা তুমি সোনকালে এতিয়া কোনোবা কিতাপ এখন পঢ়িছে কিবা এটা টপিক পঢ়িছে কনচেপ্ট এটা পঢ়িছে কোনোবা এবাৰতে পঢ়ি বুজি পাই গ'ল তাৰ ইণ্টেলিজেঞ্চ বহুত হাই আছে IQ বহুত ভাল তাৰ এবাৰ পঢ়িলে বুজি পাই গৈছে কোনোবাই মানে ঘঁহি আছে মানে এবাৰ পঢ়ি বুজি পোৱা নাই ছেকেণ্ড টাইম পঢ়িছে একেবাৰে বুজি পাই গৈছে ঠিক আছে আৰু কোনোবাই 4-5 বাৰলৈকে ঘঁহি আছে এতিয়াহে বুজিছোঁ এইটো মানে এইটোহে বুজাইছে মানে তো বুজি পাইছেনে কোনোবাই এবাৰতে পঢ়ি বুজি পাই গ'ল কোনোবাই দুবাৰত পঢ়ি বুজি পাইছে কোনোবাই 4-5 বাৰলৈকে পঢ়ি আছে তেতিয়াহে বুজি পাইছে তো সেই হিচাপে যোনে এবাৰতে পঢ়ি বুজিছে তাৰ ইণ্টেলিজেঞ্চ হাই আৰু যোনে দুবাৰত পঢ়ি বুজিছে সি মিডিয়াম লেভেলৰ ইণ্টেলিজেণ্ট আৰু যোনে 4-5 বাৰ লাগিছে সি এভাৰেজ লেভেলৰ ইণ্টেলিজেঞ্চ ৰাইট তো ইণ্টেলিজেঞ্চ যাৰ যিমান বেছি সি যদি ইউজ কৰে পঢ়া শুনাৰ ক্ষেত্ৰত সি বহুত আগবাঢ়ি যাব বেলেগ ফিল্ডৰ ক্ষেত্ৰত সি বহুত আগবাঢ়ি যাব হয় নে নহয় এতিয়া বিৰাট কোহলিও ইণ্টেলিজেণ্ট হয় কিন্তু তেওঁৰ ফিল্ডটো হৈছে ক্ৰিকেট তেওঁৰ নিচিনা এতিয়া বিৰাট কোহলিৰ নিচিনা কভাৰ ড্ৰাইভ কোনো মাৰিব নোৱাৰে কভাৰ ড্ৰাইভ মৰাৰ যিটো টেকনিক আছে পূৰা পিন পইণ্ট পাৰফেক্টকৈ মাৰিব পাৰে পুল শ্বট মাৰিব পাৰে ৰোহিত শৰ্মা পুল শ্বট মৰাৰ টেকনিকটো পিন পইণ্ট পাৰফেক্ট তো তেখেতৰ ফিল্ডটোৱে তেওঁলোকৰ বেলেগ কিছুমান পঢ়া শুনাৰ ক্ষেত্ৰত ইণ্টেলিজেণ্ট কিছুমান ফুটবল খেলাত ইণ্টেলিজেঞ্চ কোনোবা বেডমিণ্টন কোনোবা দৌৰাত কোনোবা ডেন্সিং কৰাত মাইকেল জেকচন ডেন্সিঙত ইণ্টেলিজেণ্ট কোনোবাই গান গোৱাত নিজৰ ভকেল ভইচ বক্সটো বহুত ধৰণে মাত উলিয়াব পাৰে মিমিক্ৰি কৰিব পাৰে কিছুমানে তো ইণ্টেলিজেঞ্চৰ ডাইমেনশ্যন বহুত ব্ৰড হয় কিন্তু প্ৰত্যেক মানুহে কোনোবা নহয় কোনোবা ফিল্ডত ভাল হয় আৰু আমাৰ এডুকেশ্যন চিষ্টেমটো এইকাৰণে হৈছিলে এডুকেশ্যন চিষ্টেমটো মেইন কাম এইটো আছিলে পোনপ্ৰথমে যে সেই বাচ্চা এটাৰ ইণ্টেলিজেঞ্চটো কোনটো ফিল্ডত আছে সেইটো ডিছকভাৰ কৰাটো কিন্তু লাহে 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 সি নিজৰ গ'লটোৰ পৰা এইমটোৰ পৰা ভাটকি গ'ল আৰু এটা পেৰৰ ট্ৰেইনিং কৰাই থাকে খালি মুখস্থ মোৱা মাৰ্কছ আনা ছাবজেক্টত ভালকৈ মুখস্থ মাৰ প্ৰত্যেকটো ছাবজেক্ট পঢ় ভালকৈ মুখস্থ মাৰ মাৰ্কছ আন তেনেকুৱা হৈ গ'ল একচুৱেলি স্কুলৰ কাম হ'ল বাচ্চা এটা সি কোনটো ফিল্ডত ভাল কোনোবা যে পঢ়া শুনাত ভাল সি এনেও পঢ়া শুনাত ভাল ৰিজাল্ট কৰিবই কোনোবা পঢ়া শুনা ভাল নহয় ক্ৰিকেট খেলাটো ভাল হ'ব পাৰে ফুটবল খেলাটো ভাল হ'ব পাৰে কোনোবা গান গোৱাত ভাল হ'ব পাৰে কোনোবা ছুইমিঙত ভাল হ'ব পাৰে
কোনোবা ডেন্সিঙত ভাল হ'ব পাৰে, কোনোবা আৰ্ট কৰাত ভাল হ'ব পাৰে। সেই বস্তুটো ডিস্কভাৰ কৰাটোৱে মূল লক্ষ্য আছিলে স্কুলখন এষ্টাব্লিছ কৰা। কিন্তু আজিকালি স্কুলবিলাকে সেই নিজৰ লক্ষ্যটোৰ পৰা পিছ হুহুকি আহিছে, ঠিক আছে, ড্ৰিফ্ট হৈ গৈছে নিজৰ এইমৰ পৰা। কেৱল মাৰ্কছ, পাৰ্চেণ্টেজ, ৰিজাল্ট সেইবিলাকৰ ওপৰত দৌৰা আৰম্ভ কৰি দিছে। তাৰ ফলত বহুত মানুহৰ মানে গমেই নাপায় তেওঁ কোনটো ফিল্ডত ভাল, গমেই নাপায়। পঢ়িব লাগে পঢ়ি আছে আৰু মুখস্থ মাৰিছে, পাছ কৰিছে, ক'ৰবাত জব কৰি পেলাই সোমাই আছে। তো লাইফত গমেই নাপালে মানে তেওঁ কোনটো ফিল্ডত ভাল হয়, কোনটো ক্ষেত্ৰত ইণ্টেলিজেঞ্চ আছে গমেই নাপালে। তো ইণ্টেলিজেঞ্চ মানে সেইটোৱে, তুমি কিমান সোনকালে নলেজটো একুৱায়াৰ কৰিব পাৰিছা, স্কিলখিনি একুৱায়াৰ কৰিব পাৰিছা, সেইখিনি এপ্লাই কৰিব পাৰিছা কিমান ভালকৈ। It encompasses various aspects like learning, reasoning, problem solving, critical thinking, creativity, and adapting to new situations. তুমি যে নতুন চিটুৱেশ্যন এটাৰ লগত এডাপ্ট কৰিবলৈ পাৰিছা, কিছুমানে বৰ সোনকালে এডাপ্ট হৈ যায়, কিছুমানে এডাপ্টেই কৰিব নোৱাৰে, তাৰপৰা ওলাই পেলাই গুচি আহেগৈ, ঠিক আছে। সেই নতুন চিটুৱেশ্যনৰ লগত এডাপ্ট কৰিব পৰাটো এটা ইণ্টেলিজেঞ্চ হয়। ইণ্টেলিজেঞ্চ ইজ নট ফিক্সড এট বাৰ্থ, ইট কেন ডেভেলপ থ্ৰু আউট লাইফ থ্ৰু লাৰ্ণিং এণ্ড এক্সপিৰিয়েঞ্চেছ। তো ইণ্টেলিজেঞ্চটো তোমাৰ জন্মতে মানে ফিক্সড হৈ নাথাকে, সেইটো ডিস্কভাৰ কৰিব লাগে অভাৰ দি টাইম। আৰু এবাৰ যদি ডিস্কভাৰ কৰি ল'লা, তাৰপিছত তুমি সেই নিজৰ যিখিনি প্ৰয়োজনীয় স্কিল আছে সেইখিনি গোটোৱা, তাৰ ওপৰত কাম কৰি যোৱা, নতুন নতুন স্কিল শিকি যোৱা, আৰু সেইটোত আগবাঢ়ি গৈ থাকিব লাগিব। এতিয়া যেনিবা তুমি গম পালে তুমি ক্ৰিকেট খেলাত ভাল, কিন্তু তুমি যদি প্ৰেক্টিছ কৰি নাথাকা তেনে তুমি ভালকৈ পাৰফৰ্মেঞ্চ দিব পাৰিবা জানো? নতুন নতুন স্কিল যদি লৈ নাথাকা, নিজৰ ফিটনেছৰ ওপৰত কাম নকৰা, তেনে ভাল ক্ৰিকেটাৰ হ'ব পাৰিবা জানো? সেইটোৱে কথা। 4 steps of EI, ইম'চনেল ইণ্টেলিজেঞ্চৰ 4টা ষ্টেপৰ কথা কৈছে। Perceiving emotions. The foundation of emotional intelligence is accurately perceiving emotions in others. তো বেলেগৰ ইম'চনটো কি সেইটো কথা তুমি বুজিব পাৰিব লাগিব। নিজৰ ইম'চনটো কেনেকুৱা ধৰণৰ, মোৰ বৰ্তমান কেনেকুৱা ধৰণৰ ইম'চন আহিছে সেইটো মই ৰেকগনাইজ কৰিব পাৰিব লাগিব। This involve reading non-verbal cues like body language and facial expression. কাৰোবাৰ ফেচিয়েল এক্সপ্ৰেশ্যনটো চাই পেলাই তুমি গম পাব লাগিব তাৰ ইম'চনটো কি চলি আছে। কাৰোবাৰ বডি লেংগুৱেজটো চাই পেলাই তুমি পাৰ্চিভ কৰিব পাৰিব লাগিব তাৰ ইম'চনটো কি চলি আছে। ৰিজনিং উইথ ইম'চন. ইম'চনছ আৰ নট জাষ্ট ফিলিংছ, দে কেন ফিউল আৱাৰ থিংকিং এণ্ড কগনিটিভ প্ৰচেছেছ। তো ইম'চনবিলাক কেৱল ফিলিংছে নহয়, তেওঁলোকে আমাৰ থিংকিং প্ৰচেছটো ফিউল কৰিব পাৰে, ইন্ধন হয় বুলি কৈছে। Emotions help us prioritize what deserve our attention and guide our initial reactions. Understanding emotions. Emotion can have many layers of meaning. To understand someone's anger, for instance, we need to interpret the source of their frustration and what it might signify. কোনোবা যে খং উঠি আছে, খং কৰি আছে, খঙাল হৈ আছে, তেনে তাৰ লগত আৰ্গিউ কৰি লাভ নাই। তুমি এইটো বুজিবলৈ চেষ্টা কৰিব লাগিব যে তাক খং হৈ আছে, কিহৰ কাৰণে খং হৈ আছে, তাৰ ইমান কিয় খং কৰি আছে সেইটো বুজিবলৈ চেষ্টা কৰা। তাৰ যদি প্ৰব্লেমটো ছল্ভ কৰি দিব পৰা তাৰ খংটো কমি যাব, ৰাইট। মেনেজিং ইয়ৰ ইম'চনছ. ইম'চনেল ইণ্টেলিজেঞ্চ hinges on managing your own emotions effectively. This includes regulating your feelings, responding appropriately to situations, and being sensitive to the emotions of others. গতিকে নিজৰ ফিলিংখিনি তুমি ৰেগুলেটো কৰিব লাগিব, চিটুৱেশ্যন চাই পেলাই সেইখিনি এপ্ৰপ্ৰিয়েট ৰেছপণ্ডটো দিব পাৰিব লাগিব, আৰু বেলেগৰ ইম'চনক লৈ পেলাই তুমি অকণ চেঞ্চিটিভো হ'ব লাগিব। মুঠতে নিজৰ লগতে বেলেগৰ ইম'চনটো মেনেজ কৰিবলৈ ৰেডি থাকিব লাগিব। কম্পনেণ্ট অফ ইম'চনেল ইণ্টেলিজেঞ্চ, ভেৰি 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 ইম্পৰ্টেণ্ট। ইম'চনেল ইণ্টেলিজেঞ্চৰ 5টা কি কম্পনেণ্ট আছে, সেই কম্পনেণ্টকেইটা দিছিলে ডেনিয়েল গ'ল্ডমেন। তো ইম'চনেল ইণ্টেলিজেঞ্চৰ কিনো কম্পনেণ্ট আছে 5টা আমি চাওঁ। প্ৰথমতে আহিব ছেল্ফ এৱাৰনেছ। দিছ ৰেফাৰ্ছ টু আণ্ডাৰষ্টেণ্ডিং ইয়ৰ ছেল্ফ একুৰেটলি, নিজকে বুজি পাব লাগিব। ইট ইনক্লুডছ ইয়ৰ ষ্ট্ৰেংথ, উইকনেছেছ এণ্ড হাউ টু লেভাৰেজ বোথ টু চিজ অপৰচুনিটিজ। দিছ এনকম্পাছেছ ছেল্ফ কনফিডেন্স, ৰিয়েলিষ্টিক ছেল্ফ এছেছমেণ্ট এণ্ড দ্য এবিলিটি টু লাভ এট ইয়ৰ ছেল্ফ ইন এ হেল্থি ৱে। বেলেগে বুলি কৰেনে, বেলেগে মজা কৰায়নে, তাত তুমি কি কৰিব পাৰা? বেলেগে যদি বুলি কৰিছে, মজা কৰাইছে, তেন্তে তুমি হয়তো তাৰো মজা কৰাই দিব পাৰা, হয় নে নহয়? জোকমখত চূণ সানিব পাৰা। আৰু কিছুমানে কি কয়,
নিজৰে মজা ঘূৰাই লয় তই কি মজা ঘূৰাবি মই নিজৰ আৰু মজা ঘূৰাই লওঁ তোক চবৰে মানে এনচাৰ দিয়া ৱেটো বেলেগ বেলেগ আৰু কিছুমানে কি একো ক'ব নোৱাৰে তো হয় কিছুমানে ভেৰি নাইচ পিপুল তেওঁলোকে বেলেগক বেয়াকৈ কৈ পেলাই বেয়া পায় বেলেগক তেনেকৈ বেয়াকৈ ক'ব নোৱাৰে তো তেওঁলোকক মানুহে বেয়াকৈ কৈ দিয়ে তেওঁলোকে ভাবে যে মই যদি বেলেগক বেয়াকৈ নকওঁ মোকো মানুহে বেয়াকৈ নকয় কিন্তু তেনেকুৱা নহয় এই নাইচ পিপুলবিলাকে বেলেগক ভালকৈ ট্ৰিট কৰিব যায় কিন্তু সিহঁতকে কেতিয়াবা মানে কি হয় বহুত বেয়াকৈ ট্ৰিটমেণ্ট কৰি দিয়ে তো সিহঁতে এতিয়াতো বেলেগকতো বেয়া ট্ৰিটমেণ্ট নকৰে তো সিহঁতে মানে বহুত মানে মনত দুখ পায় বহুত দুখ পায় যে এতিয়া বেচেৰা তাকো বেয়াকৈ ক'ব নোৱাৰিলে তাৰ খংটো হৈ থাকিলে মনত দুখো পালে বহুত চাফাৰ কৰিবলগীয়া হয় তো নাইচ পিপুল হ'ব লাগে কিন্তু নিজক যদি কোনোবাই হাৰ্ট কৰিছে তেন্তে তাৰ বিফিটিং ৰিপ্লাইও দিব ৰেডি হৈ থাকিব লাগে ইমানো অভাৰ নাইচ হ'ব নালাগে আৰু নাইচ পিপুলবিলাক বহুত সোনকালে এক্সপ্লইটেশ্যন হোৱা দেখিবলৈ পোৱা যায় গতিকে নাইচ হ'ব লাগে বাট এটা বাউণ্ডেৰী ছেট কৰি থৈ দিব লাগে যোনে নহওক ফ্ৰেণ্ডছৰ লগতে হওক ব্ৰাদাৰ্ছ ছিষ্টাৰ্ছ ফাদাৰ্ছ পেৰেণ্টছ যোনে নহওক ৰিলেটিভছে হওক নাইচ হোৱা তেওঁলোকৰ লগত নাইচ ট্ৰিটমেণ্ট দিয়া কিন্তু তাতে এটা বাউণ্ডেৰী এটা ছেট কৰি থৈ দিব লাগে যে তই মোক ডিছৰেচপেক্ট কৰিব নোৱাৰ আৰু যদি কওঁ তেন্তে দিগদাৰ আছে তো ছেল্ফ এৱাৰনেছ থাকিব লাগিব আমাৰ বৰ্তমান সময়ত কেনেকুৱা ধৰণৰ ইম'শ্যন আহি আছে ঠিক আছে সেইটো আমি নিজে গম পাব লাগিব এক্সাম্পল মিছেল অবামা ৰেকগনাইজিং হাৰ পাব্লিক স্পিকিং স্কিল এজ এ ষ্ট্ৰেংথ লেভাৰেজ দেম টু বিকাম এ পাৱাৰফুল এডভকেট ফৰ এডুকেশ্যন এণ্ড ছ'চিয়েল কজেছ তো বাৰাক অবামাৰ ৱাইফ মিছেছ অবামা তেখেতে গম পাইছিলে যে তেখেতৰ পাব্লিক স্পিকিং স্কিলটো বহুত ভাল তো তেখেতে সেই পাব্লিক স্পিকিং স্কিলটো নিজৰ শক্তি বনাই ল'লে আৰু এডুকেশ্যন প্ৰমোট কৰিবৰ কাৰণে এডুকেশ্যনৰ ইকুৱেলিটি আনিবৰ কাৰণে হয়নে নহয় এডভকেচি কৰিছিলে ছ'চিয়েল কজেছবিলাক তেওঁলোকে তাৰ ওপৰত মাত মাতিছিলে তো নিজে গম পাব লাগিব মই কোনটো লাইনত ভাল কোনটো লাইনত বেয়া কোনখিনি মোৰ ষ্ট্ৰেংথ হয় কোনখিনি মোৰ উইকনেছ হয় নিজৰ ষ্ট্ৰেংথৰ ওপৰত কাম কৰিব লাগিব নিজৰ উইকনেছৰ ওপৰত কাম কৰিব লাগিব ছেল্ফ এৱাৰনেছ থাকিব লাগিব এইটো হৈছে ওৱান অফ দি কি কম্পনেণ্ট অফ ইম'শ্যনেল ইণ্টেলিজেঞ্চ ছেকেণ্ড কি কম্পনেণ্ট হৈছে ছেল্ফ ৰেগুলেশ্যন দিছ ইজ আৱাৰ এবিলিটি টু মেনেজ ইয়ৰ ইম'শ্যনছ থটছ এণ্ড বিহেভিয়াৰ্ছ ইফেক্টিভলি ইন ডিফাৰেণ্ট ছিটুৱেশ্যন আমি নিজৰ ইম'শ্যনটো মেনেজ কৰিব পাৰিব লাগিব নিজৰ চিন্তা ভাৱনাখিনি আমি মেনেজ কৰিব পাৰিব লাগিব যদি বেয়া চিন্তা আহিছে আমি তেতিয়াই নিজৰ চিন্তা ভাৱনাখিনি ফিল্টাৰ কৰিব পাৰিব লাগিব তেতিয়াহে আমাৰ বিহেভিয়াৰটো ভাল হ'ব যদি তোমাৰ চিন্তাই বেয়া ইম'শ্যনবোৰ নিগেটিভ আহিছে তোমাৰ বিহেভিয়াৰত তোমাৰ সেইখিনি কথা প্ৰকাশ পাই যাব ইট ইনভলভছ ট্ৰাষ্ট ৱৰ্থিনেছ ইণ্টিগ্ৰিটি ছেল্ফ কণ্ট্ৰল এডাপ্টেবিলিটি এণ্ড অপেননেছ টু চেঞ্জ Example, Martin Luther King Jr. led peaceful protests during the civil rights movement, demonstrating self-control and the ability to channel emotions into effective action. তো তেতিয়া আমাৰ ব্লেক ৰাইটছ মুভমেণ্ট চলি আছিলে চিভিল ৰাইট মুভমেণ্ট চলি আছিলে মাৰ্টিন লুথাৰ কিং জুনিয়ৰ তেখেতে শান্তিপূৰ্ণভাৱে প্ৰটেষ্ট কৰিছিলে আন্দোলন কৰিছিলে ঠিক আছে ছেল্ফ কণ্ট্ৰলৰ উদাহৰণ দিছিলে তেখেতে Internal motivation. This is finding your own reasons to work beyond external rewards like money or status. এটা মানুহে যে কাম কৰে কিহৰ কাৰণে কৰে পইচাৰ কাৰণে কৰে নিজৰ ষ্টেটাছ এটা বনাবৰ কাৰণে কৰে নহয় জানো নিজৰ অ'ৰা ফাৰ্মিঙৰ কাৰণে কৰে ইমেজ এটা বনাবৰ কাৰণে কৰে কিন্তু নিজৰ সেই অ'ৰা ফাৰ্মিং মানি ষ্টেটাছ সেইবোৰৰ বিয়ণ্ডতো যদি কোনোবাই কাৰোবাৰ কাৰণে কিবা এটা কাম কৰিছে বহুত ভাল তো তুমি সেই নিজৰ কাৰণটো বিচাৰি উলিয়াব লাগিব যে মই কামটো কিয় কৰিছোঁ পইচাৰ কাৰণে কৰিছোঁ ষ্টেটাছৰ কাৰণে কৰিছোঁ নে কিহৰ কাৰণে কৰিছোঁ যদি মোৰ কামটো কোনো ফলৰ আশা নকৰাকৈ কৰিছোঁ তেন্তে সেইটো বেষ্ট কাম বুলি ভাবিব পাৰোঁ কিন্তু মানুহটো নেচাৰেল হয় কিবা এটা কাম কৰাৰ আগতে তাৰ প্ৰছ কনছবোৰ ভাবিছে আমিও ভাবিছোঁ হয়নে নহয় সেইটোৱে কথা ইট ইনক্লুডছ পেশ্যন ৰেজিলিয়েঞ্চ টু ছেটবেকছ এণ্ড দ্য এবিলিটি টু থ্ৰাইভ আণ্ডাৰ প্ৰেছাৰ এতিয়া কোনোবাই যেন দুখীয়াক সহায় কৰিছে তো এনেই তোমাৰ দুখীয়াৰ প্ৰতি দয়ালু আছে দয়া মমতা আছে তো দয়ালু হয় তুমি তো দুখীয়াক তুমি সহায় কৰিছা কিন্তু সেই সহায় কৰিব যাওঁতে চাউল 2 কেজি দিব যাওঁতে তুমি যেনে ফটো মাৰি পেলাই ষ্টেটাছত লগাই আছা ফেচবুকত প'ষ্ট কৰি আছা মানে কি তুমি মানুহৰ পৰা লাইক কমেণ্টৰ পিছত দৌৰি আছা সেইটো তোমাৰ এটা কণ্টেণ্ট হয় তাৰ বাহিৰে একো নহয় জাষ্ট তুমি এটা কণ্টেণ্ট হয় তোমাৰ কাৰণে এইটো কিন্তু তুমি যদি
সেই লাইক কমেণ্টৰ পিছত নদৌৰি পেলাই কণ্টেণ্টৰ পিছত নদৌৰি পেলাই নিজৰ মনৰ শান্তিৰ কাৰণে তুমি দেখিছা মানুহজন চাফাৰ কৰি আছে তাক অকণ হেল্প কৰি দিছা ঠিক আছে তাৰ বিনিময়ত তুমি কিন্তু একো ধৰণৰ ৰেকগনেশ্যন বিচৰা নাই তোমাৰ মনৰ শান্তিৰ কাৰণে তুমি এইটো দেখিছা প্ৰব্লেম হৈছে তুমি হেল্প কৰিব পাৰা ইমানখিনি সামৰ্থ্য আছে হেল্প কৰি দিছা মনৰ শান্তি পাইছা সেইটো হৈছে তোমাৰ বেষ্ট চ'ৰ্চ অফ হেপিনেছ এক্সাম্পল গ্ৰেটা থানবাৰ্গ relentless advocacy for climate change action stems from her internal motivation to create a better future for the planet. তো গ্ৰেটা থানবাৰ্গৰ নাম কথা আমি শুনি আছোঁ তেখেতৰ হয়নে নহয় টিনেজ গাৰ্ল কিন্তু তেখেতে ক্লাইমেট চেঞ্জৰ কাৰণে বহুতখিনি এডভকেচি কৰিছে প্ৰটেষ্ট কৰিছে তো তেওঁ কি হৈছে এতিয়া তেওঁ ভাবিছে যে আমাৰ পৃথিৱীখনৰ কাৰণে এতিয়া আমি মাত মাতিব লাগিব আমাৰ পৰিৱেশটো বচাবৰ কাৰণে এতিয়া আমি মাত মাতিব লাগিব তেতিয়াহে আমাৰ পৃথিৱীখন এটা ভাল ফিউচাৰ দেখিবলৈ সক্ষম হ'ব আমাৰ নেক্সট জেনেৰেশ্যনে ভাল দিন দেখিবলৈ সক্ষম হ'ব এখন ভাল পৃথিৱীত জীয়াই থাকিবলৈ সক্ষম হ'ব নহ'লে এটা সময়ত গৈ পেলাই হিউমেন চিভিলাইজেশ্যন আৰ্থৰ পৰা এক্সটিংক্ট হৈ যাবগৈ এম্পেথি হৈছে ফ'ৰ্থ ইম্পৰ্টেণ্ট component of emotional intelligence. This is putting yourself in someone else's shoes and understanding their feelings, desires, ideas and actions. তো এম্পেথি আণ্ডাৰ তোমাৰ কি হৈছে তুমি নিজকে বেলেগৰ কয় ন putting your legs in someone else's shoes বেলেগৰ দুখত দুখী হৈ চোৱা বেলেগৰ সুখত সুখী হৈ চোৱা ঠিক আছে আচল বন্ধু আচল ৰিলেটিভ সেইবোৰে যিয়ে তোমাৰ দুখত দুখী হ'ব তোমাৰ সুখত সুখী হ'ব অ'কে বহুত আছে তোমাৰ সুখত সুখী হ'ব কিন্তু দুখৰ দিনত তোমাৰ এৰি থৈ গুচি যাব এবাণ্ডন কৰি দিব তো বেলেগক চাই পেলাই তুমি জাজ কৰাৰ আগতে প্ৰথমে তাৰ পজিশ্যনত নিজকে ইমাজিন কৰি ল'ব লাগে যে এইটো পজিশ্যনত যদি মোৰ লগত যদি আজি এনেকুৱা হ'লহেঁতেন তেন্তে মোৰ কেনেকুৱা ফিল হ'লহেঁতেন ৰাইট তেতিয়াহে তুমি তাৰ ইম'শ্যনটো আৰু বেছি বেটাৰ বুজিবলৈ সক্ষম হ'বা It involves perceiving, understanding and responding to another person's emotional state and perspective. তো আন এটা মানুহৰ ইম'শ্যনেল ষ্টেটটো বুজিবলৈ তোমাক সহায় কৰিবই কোনে এম্পেথিয়ে Example, public servant with empathy can navigate situations where tribal customs clash with government regulations, finding solutions that respect both. এতিয়া গভৰ্ণমেণ্টৰ ৰুল ৰেগুলেশ্যন আছে তো এতিয়া ট্ৰাইবেল কাষ্টমো কিছুমান আছে ঠিক আছে এতিয়া ছাপ'জ কোনোবা এটা ট্ৰাইবছৰ কাষ্টমতে তাত কি হয় কুকুৰা যুঁজ হয় কিন্তু গভৰ্ণমেণ্টৰ ৰুল ৰেগুলেশ্যন আছে এক বনোৱা আছে এনিমেল ক্ৰুৱেলিটি এক বনোৱা হৈ আছে তো গভৰ্ণমেণ্টে ক'ব এই আমাৰ এইটো এক্ট আছে দেই এইটো তহঁতে কুকুৰা যুঁজ এইবিলাক পাতিব নোৱাৰোঁ ট্ৰাইবেল মানুহখিনি ক'ব হাৰি শ বছৰ ধৰি পেলাই আমাৰ পূৰ্বসকলে পাতি আছে এইটো আমাৰ কাষ্টম হয় আকৌ এইটো কাম কৰাটো গতিকে আমি কুকুৰা যুঁজ পাতিমেই তো এনেকুৱা ধৰণৰ কথা তো ট্ৰাইবেল কাষ্টমবিলাকে গভৰ্ণমেণ্ট এক ৰুল ৰেগুলেশ্যনৰ লগত ক্লেছ আহি গৈছে এনেকুৱা ধৰণৰ চিটুৱেশ্যনবিলাক এনেকুৱা ধৰণৰ ডাইলেমাবিলাক ছল্ভ কৰাত তোমাক সহায় কৰিব ইম'শ্যনেল ইণ্টেলিজেঞ্চে বিশেষকৈ এম্পেথিয়ে যাৰ এম্পেথি আছে সি নিজৰ ইম'শ্যনেল ইণ্টেলিজেঞ্চ ইউজ কৰি পেলাই এই চিটুৱেশ্যনটোৰ পৰা বাহিৰ ওলাব পাৰিব য'ত তোমাৰ ট্ৰাইবেলখিনি কাষ্টমো ইনটেক্ট হৈ থাকিব আৰু গভৰ্ণমেণ্টৰ ৰেগুলেশ্যনবোৰো অৱমাননা নহয় সেইবোৰ মানি চলা হ'ব Social skills, this is your proficiency in building and managing relationship. তুমি বেলেগ মানুহৰ লগত কেনেকৈ সম্পৰ্ক স্থাপন কৰিব পাৰা আৰু সম্পৰ্ক স্থাপন কৰিলে নহ'ব সেইখিনি কেনেকৈ তুমি মেনেজ কৰিব পাৰা সেইখিনি ক্ষেত্ৰত তোমাৰ যিখিনি ইণ্টেলিজেঞ্চ লাগে সেইখিনি হৈছে তোমাৰ ছ'চিয়েল স্কিল কাৰোবাৰ লগত বন্ধুত্ব কৰিছা কাৰোবাক গাৰ্লফ্ৰেণ্ড বনাইছা কাৰোবাক বা বনাইছা কাৰোবাক ভাইটি বনাইছা বনাটো তুমি বনাই দিলা তাৰপিছত এইখিনি মেনেজো কৰিব পাৰিব লাগিব তাৰ যদি তোমাৰ প্ৰফিচিয়েঞ্চি আছে মানে তোমাৰ ছ'চিয়েল স্কিল আছে কিন্তু তাকে নকৰি পেলাই যদি তুমি ৰুমৰ ভিতৰতে অকলে থাকা কাৰো লগত মাত বোল নাই তেনে তোমাৰ কি হ'ব ছ'চিয়েল স্কিল নাই আজিকালি লাহে লাহে মানুহৰ ছ'চিয়েল স্কিলবোৰ কমি গৈছেগৈ কাৰণ আগতে মানুহে ওলাই যায় কথা পাতে দুই এটা কথা পাতে নতুন মানুহ লগ পায় আজিকালি মোবাইল হোৱাৰ পৰা মানুহে ছ'চিয়েলাইজ নোহোৱাই হৈ গৈছে কেৱল ইনষ্টাগ্ৰামত কথা পাতিব হোৱাটছএপত কথা পাতিব ফেচ টু ফেচ টক নকৰে নতুন মানুহৰ লগত কথা নাপাতে নিজৰ বন্ধুখিনিৰ লগতে বিজি হৈ থাকিব নতুন এক্সপিৰিয়েঞ্চ ল'ব নিবিচাৰে তো ছ'চিয়েল স্কিলটো কমি গৈছেগৈ মানুহবোৰ আইচলেট হৈ গৈছেগৈ আইচলেট হোৱাৰ কাৰণে কি হৈছে চলিটিউড ইজ গুড নিজৰ পাৰ্চনেল গ্ৰ'থৰ কাৰণে চলিটিউড হ'ব লাগে এনি টাইম 24/7
তুমি নিজৰ বন্ধু বান্ধৱী পৰিয়ালৰ লগত তুমি থাকিব নোৱাৰা নিজৰ কাৰণে অকণমান সময় উলিয়াব লাগে তেতিয়াহে তুমি নিজকে সেলফ ইন্ট্ৰস্পেকশন কৰিব পাৰা নিজৰ পাৰ্সোনাল গ্ৰোথৰ কাৰণে সেইখন সলিটুড প্ৰয়োজন কিন্তু সোশ্যাল স্কিলো সিমানে প্ৰয়োজন সোশ্যাল স্কিল নহলে তোমাৰ কি হ'ব অকলে অকলে থাকি তুমি লনলিনেছ ফিল কৰিবা ডিপ্ৰেছন হৈ যাব মেণ্টেল হেলথ ইছ্যু দেখিবলৈ পোৱা যাব ঠিক আছে আৰু সোশ্যাল আমি যেটো মানুহ সামাজিক প্ৰাণী আমি সমাজত জীয়াই থাকিব লাগিব গতিকে আমি বাকিবোৰ মানুহৰ লগতো নিজৰ লেসনটো মেইনটেইন কৰিব পাৰিব লাগিব কিবা এটা ঘৰত সকাম এটা হওক সমাজৰ মানুহখিনিয়ে তোমাৰ হেল্প কৰি দিব কিবা এটা প্ৰব্লেম হওক সমাজৰ মানুহখিনি হেল্প কৰিব সমাজত বেলেগ এটা মানুহৰ প্ৰব্লেম হওক তুমিও যাব পেলাই হেল্প কৰিব লাগিব এইখিনি সহায় কৰা হেল্প কৰি দিয়া হয় নে নহয় তাৰ বিয়াত তুমি যোৱা তোমাৰ বিয়াত সি আহা এইবোৰ আমি কৰিবই লাগিব সেইবোৰ আমি মেইনটেইন কৰিব পাৰিবই লাগিব কাৰণ আমি মানুহ আমি সমাজবাদী বাস কৰোঁ আৰু সমাজত থাকিলে এইবোৰ বেনিফিট আছে আৰু সেই বেনিফিটবোৰ লাভ কৰিবৰ কাৰণে তুমি নিজৰ কণ্ট্ৰিবিউশ্যন দিব লাগিব এক্সাম্পল প্ৰাইম মিনিষ্টাৰ মন কি বাত প্ৰগ্ৰেম তো প্ৰাইম মিনিষ্টাৰ PM কিন্তু তেখেতে দেশৰ জনসাধাৰণৰ লগত কি হ'ল কানেক্ট হৈ থাকিব বিচাৰে তাৰ কাৰণে তেওঁ কি হয় মন কি বাত প্ৰগ্ৰেম উলিয়াই লৈছে নিজৰ মনৰ কথাখিনি জনসাধাৰণৰ লগত শ্বেয়াৰ কৰে জনসাধাৰণেও ভাল পায় আমাৰ প্ৰাইম মিনিষ্টাৰ এটলিষ্ট ইমানখিনি সময় উলিয়াইছে যে আমাৰ লগত অকণমান কথা পাতিব পাৰিছে ঠিক আছে ভাল পায় মানুহবোৰে এনেকুৱা ধৰণৰ ওপৰ লেভেলৰ মানুহবিলাক হেড অফ দি ষ্টেটবিলাক এনেকুৱা ভাল কনষ্টিটিউশ্যন পষ্টত থকা মানুহবিলাকে যদি কমন পিপলৰ লগত কমন মাছেছৰ লগত এনেকৈ কণ্টেক্ট ৰাখিব বিচাৰে কমিউনিকেশ্যন ৰাখিব বিচাৰে মানুহে ভাল পায় ছাপোৰ্ট কৰে সেইকাৰণে মোদীজীৰ গোটেই অল ইণ্ডিয়াত গোটেই ৱৰ্ল্ডত এতিয়া ইমানখিনি পপুলাৰিটি আছে কাৰণ তেওঁ মাছেছৰ লগত কানেক্ট কৰিব পাৰে এটা সময়ত আমাৰ মহাত্মা গান্ধীসকলৰ আছিল মহাত্মা গান্ধীজী নেহৰুজী তেওঁলোকৰ ইমানখিনি কোৱালিটি আছিলে যে তেওঁলোকে মাছেছৰ লগত কানেক্ট কৰিব পাৰিছিলে আৰু সেই মাছেছবোৰৰ ইম'শ্যনটো তেওঁলোকে নেভিগেট কৰি পেলাই মেনেজ কৰি পেলাই আন্দোলন কৰিবলৈ তেওঁলোকক মনাব পাৰিছিলে তাৰ ফলত আমাৰ ইণ্ডিয়াখন কি হৈছিলে ইণ্ডিয়াখনৰ মানুহবিলাকৰ মাজত এটা নেশ্যনেলিষ্ট এটা ভাৱধাৰা ক্ৰিয়েট কৰিব পাৰিছিলে তাৰ ফলত সকলোৱে মুভমেণ্ট ফ্ৰীডম মুভমেণ্টত যোগদান কৰিলে আৰু ইণ্ডিয়াখন কি হ'ল ভাৰতখন স্বাধীন হৈছিলে তো ইম'শ্যনবোৰ যদি তুমি মেনেজ কৰিব পৰা সেইবোৰ নেভিগেট কৰিব পৰা ৰেগুলেট কৰিব পৰা তেন্তে ডাঙৰতকৈ ডাঙৰ কাম ইজিলি হৈ যাব পাৰে কিন্তু ডিপেণ্ড কৰিব কামটো ভাল না বেয়া এতিয়া হিটলাৰেও বেলেগবোৰ মানুহৰ ব্ৰেইন ৱাছ কৰিছিলে ইম'শ্যনবোৰ ৰেগুলেট কৰিছিলে কণ্ট্ৰল কৰিছিলে কিন্তু সেইটো বেয়া উদ্দেশ্যৰ কাৰণে কৰিছিলে ঠিক আছে হল'কাষ্ট কৰি পেলাইছিলে গতিকে ইম'শ্যনটো আমি পজিটিভ ইম'শ্যনটো আমি নাৰিজ কৰিব লাগিব আৰু তাক ভাল কামৰ ৰেগুলেট কৰি আগবঢ়াই লৈ যাব লাগিব Example, a diplomat navigates complex negotiation between countries, finding common ground and building trust to reach mutually beneficial agreement. So, diplomat, foreign affairs, যিখিনি লগত জড়িত ডিপ্ল'মেট আছে তেওঁলোকে দুখন কাণ্ট্ৰিৰ মাজত কমপ্লেক্স নেগোচিয়েশ্যনবোৰ কৰিবলগীয়া হয় এটা কমন গ্ৰাউণ্ড উলিয়াবলগীয়া য'ত তেওঁলোকৰ কমন ইণ্টাৰেষ্টবোৰ ফুলফিল হ'ব ডিফাৰেঞ্চবোৰ আমি যাতে মিনিমাইজ কৰিব পাৰোঁ আৰু কমননেছটো ইনক্ৰিজ কৰিব পাৰোঁ সেইটো তেখেতৰ দায়িত্ব হয় এজন ডিপ্ল'মেটৰ তেতিয়াহে কিবা এটা ডিলৰ সহায়ত কি হ'ব দুইখন দেশৰ বেনিফিট হ'ব মিউচুৱেলি বেনিফিট এগ্ৰিমেণ্ট কৰিবলৈ সক্ষম হ'ব তেতিয়া দুইখন দেশৰ মাজত কি হ'ব ট্ৰাষ্ট আহিব বিশ্বাসবোৰ আহিব এতিয়া IQ আৰু EQ মাজৰ ডিফাৰেঞ্চটোনো কি সেইটো আমি অলপ চাই লওঁ ভিডিঅ'টো বেছি দীঘল নকৰোঁ এইটো টপিক পঢ়ি আমি ভিডিঅ'টো সমাপ্ত কৰিম IQ আৰু EQ মাজৰ ডিফাৰেঞ্চটো কি EQ is a measure of one's emotional intelligence. That is a measurement of one's ability to monitor his or her emotions, to cope with pressures and demands, and to control his or her thoughts and actions. To emotional intelligence, যে measure যে কৰে সেইটো হৈছে EQ, emotional quotient. এজন মানুহে নিজৰ ইমোশ্যনখিনি মনিটৰ কৰিছে নাই কণ্ট্ৰল কৰিব পাৰিছে নাই ৰেগুলেট কৰিব পাৰিছে নাই সেইটো মেজাৰমেণ্ট কৰাই হৈছে তোমাৰ ইম'শ্যনেল কোৱেশ্যেণ্ট EQ প্ৰেছাৰটো হেণ্ডেল কৰিব পাৰিছে নাই নিজৰ থট আৰু একশ্যনবোৰ কণ্ট্ৰল কৰিব পাৰিছে নাই ইণ্টেলিজেঞ্চ কোৱেশ্যেণ্ট IQ ইজ এন এষ্টিমেট অফ এ পাৰ্চনছ কগনিটিভ এবিলিটিজ কম্পেয়াৰ্ড টু আদাৰ পিপল আন এজন মানুহৰ তুলনাত তাৰ ইণ্টেলিজেঞ্চ কিমান বেছি তাৰ কগনিটিভ এবিলিটি কিবা এটা কথা বা শিকা বা কিবা কাম শিকা কিমান সোনকালে শিকিব পাৰে বেলেগ মানুহৰ তুলনাত তাৰ কগনিটিভ এবিলিটি কিমান নলেজ স্কিলবোৰ কিমান সোনকালে একুৱায়াৰ কৰিব পাৰে আৰু কিমান ভালকৈ এপ্লাই কৰিব পাৰে সেই কগনিটিভ এবিলিটিটো
এষ্টিমেট কৰাটোৱে হৈছে IQ. IQ focuses on cognitive abilities like logical reasoning, problem solving, and knowledge retention. It focuses on intellectual skill. Emotional quotient EQ measures emotional intelligence, encompassing self-awareness, empathy, social skill, and emotional regulation. It focuses on emotional skills. IQ typically assessed through standardized test with subjective or objective question. আমাৰ এক্সাম কি ছাবজেক্টত আমাৰ ভাল বেয়া কেনেকৈ গম পায়? কোনোবা ছ'চিয়েল চায়েন্সত বহুত ভাল, যোনে যোনটো ছাবজেক্টত মাৰ্কছ বেছি পায় সি সেইটো ছাবজেক্টত ভাল হয়। আৰু কেনেকৈ গম পাব সি সেইটো ছাবজেক্টত ভাল হয় বুলি? তাৰ কাৰণে এক্সাম পাতে, তাৰ ওপৰত কুৱেশ্যন আহে, কিছুমান অবজেক্টিভ আহে, কিছুমান ছাবজেক্টিভ আহে, নহয় জানো? তো এক্সাম পাতি পেলাই তোমাৰ চাব তোমাৰ কোনটো ছাবজেক্টত তুমি কিমান ভাল। EQ often evaluated through self-assessment, observation, and feedback from others, making it more subjective. IQ considered relatively stable throughout life, although some argue for slight improvement through training. তো IQ কৈছে এজন মানুহৰ IQ অলমষ্ট তাৰ গোটেই লাইফ টাইম ছেম থাকে বুলি কৈছে। তথাপি যদি কিবা ট্ৰেইনিং কৰে তাৰ IQটো অকণমান ইনহেঞ্চ হ'ব পাৰে। EQ মোৰ ফ্লেক্সিবল, কিন্তু EQটো তেনেকুৱা নহয়। তোমাৰ ইম'চনেল ইণ্টেলিজেঞ্চটো কিন্তু ছেম নাথাকে। সৰুতে তোমাৰ হয়তো ইম'চনেল ইণ্টেলিজেঞ্চ কম, কিন্তু বয়স বঢ়াৰ লগে লগে তোমাৰ বিভিন্ন ধৰণৰ এক্সপিৰিয়েঞ্চৰ পৰা লাইফৰ এক্সপিৰিয়েঞ্চৰ পৰা তোমাৰ ইম'চনেল ইণ্টেলিজেঞ্চটো বাঢ়ি গৈ থাকে। আৰু তাৰ যদি ট্ৰেইনিং দিয়া হয়, ৱৰ্কশ্বপ দিয়া হয়, তেন্তে সেইটো আৰু বাঢ়িব। তো EQ more flexible and can be significantly developed and improved through self-reflection and practice. IQ plays a significant role in scientific, mathematical, and analytical fields. EQ crucial in leadership, communication, teamwork, and navigating social situation. তো IQ তোমাৰ significant role ক'ত প্লে কৰে? Scientific, mathematical, analytical ফিল্ডবিলাকত। আৰু EQ তোমাৰ বিশেষকৈ লিডাৰশ্বিপ কোৱালিটি। সেইকাৰণে আমাৰ ইণ্ডিয়াত MP MLA হ'বৰ কাৰণে কিবা কোৱালিফিকেশ্যন দিছে নেকি? এডুকেশ্যন কোৱালিফিকেশ্যন নাই দিয়া। এতিয়া এক্সাম এটা দিব গ'লে তোমাৰ বিচাৰিব কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিব, বা ডিগ্ৰী পাছ কৰা হোৱাটো বিচাৰিব, মিনিমাম গ্ৰেজুৱেট হোৱাটো বিচাৰিব। কিন্তু লিডাৰশ্বিপ কোৱালিটি থাকিবৰ কাৰণে তোমাক IQ নহ'লেও হ'ব। IQ মানুহৰ থাকেই বাৰু, কিন্তু এই এনেকুৱা ধৰণৰ য'ত লিডাৰশ্বিপ কোৱালিটিৰ প্ৰয়োজন তাত ইম'চনেল ইণ্টেলিজেঞ্চৰ ওপৰত বিশেষকৈ গুৰুত্ব দিয়া আছে, না কি মেণ্টেল ইণ্টেলিজেঞ্চৰ ওপৰত। তো এনেকুৱা ধৰণৰ লিডাৰশ্বিপ যিবোৰ পষ্ট আছে য'ত তেওঁলোকে লিডাৰ হ'ব, লিড কৰিব, তাত EQ ওপৰত বেছি গুৰুত্ব দিয়ে IQতকৈ। সেইকাৰণে EQ ক্ৰুচিয়েল ইন লিডাৰশ্বিপ, কমিউনিকেশ্যন, টিমৱৰ্ক, এণ্ড নেভিগেটিং ছ'চিয়েল চিটুৱেশ্যন। IQ এক্সাম্পল দিছে ডক্টৰজনৰ বহুত হাই IQ, কাৰণ ডক্টৰজনে যেতিয়া MBBS পঢ়িছে, কিমান ডাঙৰ ছাবজেক্ট এটা MBBS, গোটেই শৰীৰৰ অংগ কথা পতংগৰ কথা চব পঢ়িব লাগিব। কোনটো বেমাৰৰ কাৰণে কোনটো দৰৱ, কিমান হাজাৰ লাখ বেমাৰ আছে, কোনটো বেমাৰৰ কাৰণে কোনটো দৰৱ দিব লাগিব, চব মনত ৰাখিব লাগিব, বহুত মনত ৰাখিব লাগিব। ইমানখিনি নলেজ আৰু স্কিল একুৱাৰ কৰিব পৰাটো বহুত হাইলি ইণ্টেলিজেণ্ট হ'ব লাগিব এজন মানুহ। তো সেইকাৰণে যোনটো মানুহ ডক্টৰ হ'ব নোৱাৰে, কোনোবা এজনী এতিয়া কিবা প্ৰকাৰে ডক্টৰ হৈও যায়, তাৰ ইমানখিনি ইণ্টেলিজেঞ্চ নাই, সিয়ে MBBS পাছ কৰোঁতে তাৰ হালত খাৰাপ হৈ যায়, আৰু ডক্টৰ হ'লে সি বহুত বেয়া ডক্টৰ হ'ব। গতিকে ডক্টৰ এজন হ'বৰ কাৰণে কি হ'ব লাগিব? তুমি বহুত হাইলি ইণ্টেলিজেণ্ট হ'ব লাগিব, বহুত নলেজ, বহুত ইনফৰ্মেশ্যন তুমি ল'ব পাৰিব লাগিব, স্কিলবোৰ তুমি একুৱাৰ কৰিব পাৰিব লাগিব, আৰু ভালকৈ একুৱাৰ কৰাৰ লগতে এপ্লাইও কৰিব পাৰিব লাগিব। ঠিক আছে? তো ডক্টৰ এজনৰ বহুত হাই IQ থাকে, ধৰি লোৱা হয়। চাইণ্টিষ্ট এজনৰ, প্ৰফেচৰ এজনৰ বহুত PhD লৈকে পঢ়িছে, বা পষ্ট ডকলৈকে পঢ়িছে, বহুত হাই IQ। A doctor high IQ accurately diagnoses a patient with a serious illness, understanding the complex medical aspect. Emotional intelligence or quotient, সেইটো এক্সাম্পলত ডক্টৰ কৈছে, দ্য ডক্টৰ হাই EQ delivers the news with sensitivity, considers the patient emotional state and offers support and resources. যাৰ ইম'চনেল ইণ্টেলিজেঞ্চ আছে, ডক্টৰজনৰ হাই IQ লগতে হাই EQ থকাটো জৰুৰী। কাৰণ ছাপ'জ ডক্টৰজনে সেই পেচেণ্টটো যাৰ ছিৰিয়াছ ইলনেছ হৈ আছিলে তাক বচাব নোৱাৰিলে, এতিয়া সেই নিউজটো সেইটো বহুত চেঞ্চিটিভ নিউজ হয়, সেই নিউজটো তেওঁ সেই পৰিয়ালৰ মানুহক কেনেকৈ জনাব? হাঁহিটো জনালে নহ'ব যে আপোনাৰ ফাদাৰক মই বচাব নোৱাৰিলে, এনেকৈ হাঁহিলেতো নহ'ব। এটা চেঞ্চিটিভ নিউজ হয়, এটা ছেড নিউজ হয়। তো সেইখিনি তেওঁ
IQ প্ৰয়োজন নাই, EQ প্ৰয়োজন আছে, ইমোশনাল ইণ্টেলিজেন্সৰ প্ৰয়োজন আছে। সেই সেন্সিটিভ নিউজটো তেওঁ পৰিয়ালৰ মানুহক কেনেকৈ জনায়। কনচিডাৰ্ছ দ্য পেচেণ্ট ইমোশনেল ষ্টেট এণ্ড অফাৰ ছাপৰ্ট এণ্ড ৰিচোৰ্চ, চব ছাপৰ্টো দিব লাগিব, ৰাইট। তো আমি দেখিবলৈ পালোঁ যে IQ লগতে EQ থকাটো খুবেই জৰুৰী হয়। Thus IQ can be imagined as a engine that can power a vehicle. তো এখন গাড়ী ইঞ্জিন বুলি ধৰিব পাৰি IQ-টো। গাড়ীখন চলিবৰ কাৰণে ইঞ্জিনটো লাগিবই, ইঞ্জিনটো ভাল পাৰফৰ্মেঞ্চ কৰিব লাগিব, ইঞ্জিনটোৱে হৈছে তোমাৰ IQ। But EQ will act as a steering of that vehicle which will give direction to IQ. যদি IQ-টো এখন গাড়ীৰ ইঞ্জিন বুলি কৈছে, তেন্তে EQ-টো বুলি কি কৈছে জানানে? তাৰ ষ্টেৰিং পাৰ্ট বুলি কৈছে। ষ্টেৰিং পাৰ্টে তোমাৰ ডাইৰেকশ্যন দি যাব ন, ইঞ্জিনটোৱে ষ্টাৰ্ট কৰি দিলে সি তোমাক চলাটো সহায় কৰিব। যদি তুমি ৰাইট যাবা নে লেফ্ট যাবা নে ষ্ট্ৰেইট যাবা নে বেক যাবা, সেইটো কোনে কৰিব? ষ্টেৰিং পাৰ্টে কৰিব। আৰু ইয়াৰ ক্ষেত্ৰত EQ হৈছে তোমাৰ ষ্টেৰিং পাৰ্ট। তো এখন যদি গাড়ীৰ কল্পনা কৰা, গাড়ীখনৰ ইঞ্জিনটো হৈছে IQ আৰু তাৰ ষ্টেৰিং পাৰ্ট হৈছে EQ। তো তোমাৰ যি IQ আছে, গাড়ীখন ষ্টাৰ্ট হ'ব, চলিও গৈ থাকিব, কিন্তু EQ নাই, সি তাৰ ডাইৰেকশ্যনটো উল্টা পুল্টা হৈ গৈ থাকিব। কিন্তু তোমাৰ EQ আছে কিন্তু IQ নাই, তো ডাইৰেকশ্যনটো দিব পাৰিবা, কিন্তু ডাইৰেকশ্যন দিবা কেতিয়া? যেতিয়া ষ্টাৰ্ট হ'ব, ষ্টাৰ্ট হ'বলৈ IQ-য়ে নাই, তোমাৰ ইঞ্জিনে নাই, ৰাইট। তো এটা বেলেঞ্চ ৱেট যাবৰ কাৰণে তোমাৰ IQ আৰু EQ দুয়োটাই প্ৰয়োজনীয়। Therefore IQ alone is not enough for success. It can only get a person into a job, but to be successful in the job, that person needs to cooperate and collaborate with others, where EQ plays an important role. তো IQ অকলে ছাকচেছফুল হ'বৰ কাৰণে যথেষ্ট নহয়। IQ বলত তুমি বহুত পঢ়া শুনা কৰিব পৰা চোকা মানুহ, জব এটা পাই যাবা, কিন্তু সেই জবটোত ছাকচেছফুল হ'বৰ কাৰণে তোমাৰ EQ প্ৰয়োজন হ'ব, ঠিক আছে। এতিয়া বহুত চোকা মানুহ পঢ়া শুনা কৰিলে APSC UPSC কোৱালিফাই কৰিলে, কিন্তু APSC কোৱালিফাই কৰি পেলাই তেওঁ মানুহৰ লগত কানেক্টেড হ'ব নোৱাৰে, কমন মাছেছ পিপুলৰ লগত তেওঁ ছ'চিয়েল স্কিল নাই, কথা পাতিব নাজানে, তেওঁ মানুহৰ দুখবোৰ বুজি পাবলৈ চেষ্টা নকৰে, কি পলিচি মেকিং কৰিব, কি তেওঁলোকৰ মানুহৰ কাৰণে কাম কৰিব। তো পঢ়া শুনা কৰি চোকা মানুহ ACS to APS হৈ যায়, কিন্তু মানুহৰ মাজত মানে কাম কৰিবলৈ বৰ এটা নোৱাৰে, ঠিক আছে। তো যিবোৰ IS আছে IPS আছে, আমি বহুত দেখোঁ, বহুত IS IPS মানুহৰ মাজত বহুত পপুলাৰ। এতিয়াতো ছ'চিয়েল মিডিয়া পপুলাৰ কৰে, ছ'চিয়েল মিডিয়া বাদেও মানুহৰ মাজত বহুত পপুলাৰ, কাৰণ তেওঁলোকে সেই মানুহবিলাকৰ দুখবোৰ বুজি পায়, সুখবোৰ বুজি পায়, মানুহৰ লগত কানেক্ট কৰিব পাৰে। গতিকে তেওঁলোকৰ IQ আছে, লগতে EQ আছে। গতিকে EQ থকাৰ কাৰণে কি হৈছে, তেখেতে নিজৰ জবত ছাকচেছফুল হ'ব পাৰিছে। সেইকাৰণে বৰ্তমান UPSC হওক APSC হওক, যিখিনি আমাৰ পাব্লিক অফিচিয়েল ওলাব, চিভিল ছাৰ্ভেণ্ট ওলাব, তেওঁলোকে অভিয়াছলি ইমান টান এক্সাম এটা ক্লিয়াৰ কৰি গৈছে, তেওঁলোকৰ IQ আছেই, তাত কোনো মানা নাই, ঠিক আছে। সকলোৱে মানে যোনে চিভিল ছাৰ্ভেণ্ট হয় IQ যথেষ্ট আছে, সেইকাৰণে তেওঁ এক্সামটো কোৱালিফাই কৰিবলৈ সক্ষম হৈছে। বহুত টান এক্সাম, ওৱান অফ দি টাফেষ্ট এক্সাম। কিন্তু তেওঁ যদি EQ নাথাকে, তেওঁ নিজৰ জবটো কিন্তু ছাকচেছফুল হ'ব নোৱাৰিব। আৰু সেইটো কথা ৰিয়েলাইজ কৰি পেলাই কি কৈছে, সেই চেপ্টাৰটো আমাৰ দিয়া হৈছে ইমোশ্যনেল ইণ্টেলিজেন্স, ঠিক আছে, যাতে আমি জবটো পোৱাৰ পিছত নিজৰ জবতো ছাকচেছফুল হ'বলৈ পাৰোঁ। আৰু ইয়াৰ কাৰণে তোমাৰ ট্ৰেইনিঙো দিয়া হ'ব, ঠিক আছে। কিছুমানে EQ তোমাৰ ইনহেৰিটেডলি থাকে আৰু কিছুমান ট্ৰেইনিং দিয়া হয়, কাৰণ আমি পঢ়িলোঁ EQ কি হয়, গোটেই লাইফটো সমান হৈ নাথাকে, লাইফৰ এক্সপিৰিয়েঞ্চৰ পৰা EQ বাঢ়ি বাঢ়ি গৈ থাকে, ট্ৰেইনিঙৰ জৰিয়তে ৱৰ্কশ্বপ কৰিও EQ বঢ়াব পাৰি। তো ইটছ কেন বি একুৱাৰ্ড, অ'কে, এইটো একুৱাৰেবল হয়। IQটো অলমষ্ট কনষ্টেণ্ট থাকে, যাৰ IQ ভাল সিহঁতে এক্সাম ক্লিয়াৰ কৰিব, চাকৰি পাব, আৰু EQ ভাল থাকিলে নিজৰ চাকৰিটোত ভাল পাৰফৰ্মেঞ্চ কৰিবলৈ সক্ষম হ'ব। তো ইমানেই বাহাদুৰি আমাৰ ইমোশ্যনেল ইণ্টেলিজেন্সৰ, ঠিক আছে। বাকী অলপমান দুই এটা টপিক থাকিলে ইমোশ্যনেল ইণ্টেলিজেন্সৰ, সেইখিনি আমি নেক্সট ক্লাছত কভাৰ কৰিম, ঠিক আছে। আজিৰ ভিডিঅ'টো ইমানে সামৰিছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক উপকৃত হৈছে। থেংক ইউ।